Hey guys, তো পুনে বাৰ তোমালোকক ৱেলকাম দিছোঁ আমাৰ এই প্লেটফৰ্ম এভলিভ আছামলৈ। তো দাদা এই কি কয় ফিজিক্সৰ ভিডিঅ' ইমান লেট কিয় হৈ আছে আৰু ভিডিঅ'বোৰ ইমান মানে বেলেগ বেলেগ টাইমত কিয় দিয়া হৈছে? দ্য মেইন থিং ইজ ডেট মটিভেশ্যন অহা নাই। কাৰণ তোমালোকে থেংক ইউ ছাৰ, প্লিজ কণ্টিনিউ দ্য ছিৰিজ বুলি কোৱা, বাট মই যি হোমৱৰ্ক খোজোঁ কমেণ্টছত সেইবোৰ হোমৱৰ্ক তোমালোকে এটাই দিছা বা দুটাই দিছা আৰু এটা ভিডিঅ' দিছা। সেই যোনজনে মানে প্লিজ কণ্টিনিউ বুলি কৈছে সিহঁতিও হোমৱৰ্ক নিদিয়ে। আৰু যোনজনে থেংক ইউ কৈছে সিহঁতেতো হোমৱৰ্ক নিদিয়েই। মানে তোমালোকক হোমৱৰ্ক দিবলৈ কিয় টান পাই আছা? মানে সঁচাই কৈছোঁ, মটিভেশ্যন অহা নাই ভিতৰৰ পৰা যে য়েছ আই হেভ টু কণ্টিনিউ দিছ ছিৰিজ। তো এইটো লাষ্ট ট্ৰাই বুলি চবতে কৈ থাকোঁ, বাট উপায় নাই আৰু। কিছুমান ষ্টুডেণ্টে পঢ়ে, কিছুমানে কেতিয়াবা কমেণ্টটো দিয়ে, সিহঁতৰ কাৰণে দি থাকোঁ। বাট 9টা ভিডিঅ' দিছোঁ, 9টাত ভিডিঅ' চাই হ'লে তোমালোকক হোমৱৰ্ক চাবা এটা দুটাহে পাম। আই ডণ্ট ন' হোৱাই, বাট আই থিংক ডেট ফিজিক্সটো মানে কি কয় ছিৰিজটো কণ্টিনিউ কৰিবলৈ মন যোৱা নাই। বাৰু চাওঁ এইটো ভিডিঅ'ৰ ৰেচপঞ্চ চাওঁ কেনেকুৱা আহে। বাৰু ইয়াত হোমৱৰ্ক দিছে নে নাই দিয়া নাজানো, বিকজ এইটো তোমালোকৰ বেলেগ এজন দাদাই বা মেণ্টৰে পঢ়াই আছে এণ্ড হিজ নেম ইজ প্ৰভাকৰ শইকীয়া। তো চোৱা আৰু কেনেকুৱা লাগিলে তেওঁ কুৱেশ্যন ছল্ভ কৰবা তোমালোকে ক'বা কমেণ্টত। এণ্ড প্লিজ প্ৰিভিয়াছ ভিডিঅ'ছকেইটাত গৈ পিনি হোমৱৰ্কটো দিয়া, নহ'লে আই ডণ্ট থিংক ছ' আই কেন কণ্টিনিউ দ্য কেমেষ্ট্ৰি এণ্ড বায়' ছিৰিজেছ, বিকজ মটিভেশ্যন অহা নাই। তো এতিয়া এই ভিডিঅ'টো চোৱা, ঠিক আছে? Question number 1 to 5 কি কৈছে the phenomenon of emission of electron from a metal surface when light falls on it is called কি হয় কোৱেশ্চনটো বুজি পাইছানে? এতিয়া ইয়াত কৈছে the emission এটা চোৱা এটা মেটাল সাৰফেসৰ পৰা, ঠিক আছে? এতিয়া এটা মেটাল সাৰফেসৰ পৰা ইলেক্ট্ৰন ইমিট হয়। কিহৰ কাৰণে ইমিট হয়? লাইটৰ কাৰণে ইমিট হয়, ঠিক আছে? আমি যেতিয়া লাইটৰ কাৰণে ইমিট হয়, ঠিক আছে? যেতিয়া লাইটৰ কাৰণে ইলেক্ট্ৰন ইমিট হয়, দেন আমি সেই প্ৰচেছটো কি বুলি কওঁ? ফটো ইলেক্ট্ৰিক ইমিশ্যন বুলি কওঁ, ঠিক আছে? বা ফটো ইলেক্ট্ৰিক এফেক্ট বুলি কওঁ। ওকে, বুজি পাইছা? ওকে, এতিয়া সেকেন্ড কোৱেশ্চনটো চোৱা তোমালোকে। সেকেন্ড কোৱেশ্চনত কি কৈছে? দ্য ইলেক্ট্ৰন ইমিটেড ইন দ্য ফটোইলেক্ট্ৰিক এফেক্ট আৰ কল পজিট্ৰন কয় নে, ফটোইলেক্ট্ৰন কয় নে, নিউট্ৰন কয় নে, আলফা পাৰ্টিকেল কয়? কি কয়? যোন এতিয়া চোৱা এইটো ফটোইলেক্ট্ৰিক এফেক্ট, ইয়াত ফটোইলেক্ট্ৰিক এফেক্ট হৈছে। এতিয়া ইয়াত কি হ'ল? ফটোইলেক্ট্ৰিক এফেক্ট কি হ'ল? ফটোইলেক্ট্ৰিক এফেক্ট হওঁতে কি হ'ল? লাইট পৰিলে, এইটো মেটাল সাৰফেস, এই মেটাল সাৰফেসে কি কৰিলে? লাইট পৰিলে, ঠিক আছে? লাইট পৰাৰ ফলত কি হ'ল? ইলেক্ট্ৰন ইমিট হ'ল, ঠিক আছে? ইলেক্ট্ৰন ইমিট হ'ল। এই ইলেক্ট্ৰন ইমিশনৰ প্ৰচেছটোক আমি কি বুলি ক'লো? ফটোইলেক্ট্ৰিক এফেক্ট বুলি ক'লো, ঠিক আছে? এতিয়া এই যোনবিলাক ইলেক্ট্ৰন ইমিট হৈ গুচি গ'ল, ঠিক আছে? ওলাই গুচি গ'ল মেটাল সাৰফেসটোৰ পৰা, আমি সেই ইলেক্ট্ৰনবিলাকক কি বুলি কওঁ? ফটো ইলেক্ট্ৰন। ওকে, ইয়াত এইটোৱে সুধিছে দ্য ইলেক্ট্ৰন ইমিটেড ইন দ্য ফটোইলেক্ট্ৰিক এফেক্ট আৰ কি কয়? কি কয়? ফটো ইলেক্ট্ৰন বুলি কয়, ঠিক আছে? নেক্সট কুৱেশ্যনটো চোৱা। হাৰ্টছ অবজাৰ্ভ ফটোইলেক্ট্ৰিক এফেক্ট ৱাইল ষ্টাডি। হাৰ্টছে ফটোইলেক্ট্ৰিক এফেক্ট কেতিয়া অবজাৰ্ভ কৰিছিল? কি এক্সপেৰিমেণ্ট কৰোঁতে অবজাৰ্ভ কৰিছে জানানে? এতিয়া এইটো কেথড ৰেজ নে তোমাৰ ইলেক্ট্ৰমেগনেটিক ৱেভছ নে ৰেডিঅ' এক্টিভিটি নে এক্স ৰে? ওকে, তোমালোকে মনত ৰাখিবা যে যেতিয়া হাৰ্টে ইলেক্ট্ৰমেগনেটিক ৱেভছৰ ওপৰত, ঠিক আছে, ইলেক্ট্ৰন EM ৱেভছবিলাকৰ ওপৰত এক্সপেৰিমেণ্ট কৰি আছিলে, তেতিয়া তেওঁ ফটো ইলেক্ট্ৰিক এফেক্ট অবজাৰ্ভ কৰিছিল, ঠিক আছে? সেইটো তোমালোকে মনত ৰাখিবা। ওকে, এতিয়া নেক্সট কুৱেশ্যনটো হৈ গ'ল দ্য মিনিমাম ফ্ৰিকুৱেঞ্চি ৰিকুৱাৰ্ড ফৰ ফটো ইলেক্ট্ৰিক এমিশ্যন ইজ কল্ড। কি হ'ব এইটো? এতিয়া ফটো ইলেক্ট্ৰিক এফেক্ট হ'বৰ কাৰণে, ঠিক আছে? এতিয়া এই ফটো ইলেক্ট্ৰিক এফেক্ট হ'বৰ কাৰণে কি লাগে বুলি কৈছিলোঁ? লাইট লাগে বুলি কৈছিলোঁ ন? লাইট এজ এ চ'ৰ্চ অফ এনাৰ্জি লাগে বুলি কৈছিলোঁ, ঠিক আছে? ওকে, এতিয়া এই লাইটৰ এটা মিনিমাম ফ্ৰিকুৱেঞ্চি লাগিব, ঠিক আছে? লাইটৰ মানে এটা মিনিমাম ফ্ৰিকুৱেঞ্চি লাগিব, ঠিক আছে? তেতিয়াহে সেই মিনিমাম ফ্ৰিকুৱেঞ্চিতহে কি কৰিব পাৰিব? যে ফটো ইলেক্ট্ৰিক এমিশ্যন হ'ব পাৰিব, ঠিক আছে? আৰু সেই মিনিমাম ফ্ৰিকুৱেঞ্চিটো আমি কি বুলি কওঁ? থ্ৰেছহোল্ড ফ্ৰিকুৱেঞ্চি বুলি কওঁ। ওকে, সেইটো তোমালোকে মনত ৰাখিবা। ক্ৰিটিকেল এংগল, ৰেডিয়েল ফ্ৰিকুৱেঞ্চি নে নেচাৰেল ফ্ৰিকুৱেঞ্চি, আমি ইয়াত কি বুলি কওঁ? থ্ৰেছহোল্ড ফ্ৰিকুৱেঞ্চি বুলি কওঁ। ওকে, এতিয়া নেক্সট কুৱেশ্যনটো হ'ল দ্য মিনিমাম এনাৰ্জি ৰিকুৱাৰ্ড টু ৰিমুভ এন ইলেক্ট্ৰন ফ্ৰম মেটাল সাৰফেস ইজ কল্ড কি? এইটো কি হ'ব? পটেনচিয়েল এনাৰ্জি হ'ব নে, ৱৰ্ক ফাংচন হ'ব নে, বাইণ্ডিং এনাৰ্জি হ'ব নে, কাইনেটিক এনাৰ্জি হ'ব? ঠিক আছে, কি হ'ব এইটো? এইটো হ'ব তোমাৰ কি? ৱৰ্ক ফাংচন, ঠিক আছে? এতিয়া এটা মেটাল সাৰফেসৰ পৰা, ঠিক আছে, এটা মেটাল সাৰফেসৰ পৰা ইলেক্ট্ৰন এটা ৰিমুভ কৰোঁতে যিমান মিনিমাম এনাৰ্জি লাগিব, ঠিক আছে, সেই মিনিমাম এনাৰ্জিটোক আমি কি বুলি কওঁ? ৱৰ্ক ফাংচন বুলি কওঁ। ওকে, এতিয়া নেক্সট কুৱেশ্যনটো চোৱা। ফটো ইলেক্ট্ৰিক এমিশ্যন অকাৰ্ছ অনলি when ইনচিডেণ্ট ফ্ৰিকুৱেঞ্চি ইজ কি হয় এইটো? ফটো ইলেক্ট্ৰিক এমিশ্যন কেতিয়া হ'ব? যেতিয়া তোমাৰ ইনচিডেণ্ট ফ্ৰিকুৱেঞ্চি কি হ'ব লাগিব? গ্ৰেটাৰ নহ'লে বা ইকুৱেল টু থ্ৰেছহোল্ড ফ্ৰিকুৱেঞ্চি হ'ব লাগিব। ওকে, তেতিয়াহে তোমাৰ কি হ'ব? ফটো ইলেক্ট্ৰিক এমিশ্যন হ'ব, ঠিক আছে? এতিয়া নেক্সট কুৱেশ্যনটো চোৱা। ইন ফটো ইলেক্ট্ৰিক এফেক্ট ইণ্টেনচিটি অফ ইনচিডেণ্ট লাইট মেইনলি এফেক্টছ ইন ফটো ইলেক্ট্ৰিক এফেক্ট ইণ্টেনচিটি অফ ইনচিডেণ্ট লাইট মেইনলি এফেক্টছ। এতিয়া লাইটৰ ইণ্টেনচিটিয়ে, ঠিক আছে, লাইটৰ ইণ্টেনচিটিয়ে কি এফেক্ট কৰে? মেইনলি কি এফেক্ট কৰে? তোমাৰ কি এফেক্ট কৰে? মেক্সিমাম কাইনেটিক এফেক্ট কৰে নে, মেক্সিমাম কাইনেটিক এনাৰ্জি এফেক্ট কৰে নে, নাম্বাৰ অফ
নাম্বাৰ অফ ইমিডিয়েট ইলেক্ট্ৰন এফেক্ট কৰে নে ৱৰ্ক ফাংচন এফেক্ট কৰে নে তোমাৰ ষ্টপিং পটেনচিয়েল এফেক্ট কৰে ঠিক আছে কোনটো এফেক্ট কৰে তোমাৰ অনলি ইনচিডেণ্ট তোমালোকে মনত ৰাখিবা যে ইণ্টেনচিটিয়ে ইনচিডেণ্ট লাইটৰ ইণ্টেনচিটিয়ে অনলি কি এফেক্ট কৰিব অনলি তোমাৰ নাম্বাৰ অফ ইলেক্ট্ৰনছ ইমিটেডহে এফেক্ট কৰিব ঠিক আছে এই পইণ্টটো তোমালোকে মনত ৰাখিবা এইটো 7 নম্বৰ কুৱেশ্যনৰ এইটো তোমালোকে মনত ৰাখিবা ঠিক আছে ইণ্টেনচিটি কাইনেটিক এনাৰ্জি অফ ফটো ইলেক্ট্ৰন ডিপেণ্ডছ আপন এতিয়া মেক্সিমাম কাইনেটিক এনাৰ্জি ঠিক আছে এটা ফটো ইলেক্ট্ৰনৰ ঠিক আছে এটা ফটো ইলেক্ট্ৰনৰ মেক্সিমাম কাইনেটিক এনাৰ্জি কিহৰ ওপৰত ডিপেণ্ড কৰিব ফ্ৰিকুৱেঞ্চি অফ লাইটৰ ওপৰত কৰিব নে তোমাৰ ইণ্টেনচিটি অফ লাইটৰ ওপৰত কৰিব নে এৰিয়া অফ মেটেলৰ ওপৰত কৰিব নে বা টেম্পাৰেচাৰৰ ওপৰত কৰিব ঠিক আছে কিহৰ ওপৰত ডিপেণ্ড কৰিব তোমাৰ ফ্ৰিকুৱেঞ্চি অফ লাইটৰ ওপৰত ডিপেণ্ড কৰিব ঠিক আছে এই দুটা পইণ্ট মনত ৰাখিবা এতিয়া কুৱেশ্যন নম্বৰ 9 চোৱা ইয়াত কি দিছে দ্য ষ্টপিং পটেনচিয়েল ইন এ ফটোইলেক্ট্ৰিক experiment is used to determine frequency of light, charge on electron, maximum kinetic energy, speed of light. Okay. এতিয়া ফটোইলেক্ট্ৰিক এফেক্টত অ'কে বা ফটোইলেক্ট্ৰিক এক্সপেৰিমেণ্টত তোমাৰ ষ্টপিং পটেনচিয়েলে কি ডিটাৰমাইন কৰে তোমাৰ মেক্সিমাম কাইনেটিক এনাৰ্জি ডিটাৰমাইন কৰে ঠিক আছে এইটো পইণ্ট তোমালোকে মনত ৰাখিবা এতিয়া কুৱেশ্যন নম্বৰ 9 চোৱা কুৱেশ্যন নম্বৰ 9ত কি কৈছে ফটো ইলেক্ট্ৰিক কাৰেণ্ট বিকাম জিৰ' এট এক্সিলেটিং পটেনচিয়েল হ'ব নে থ্ৰেছল্ড পটেনচিয়েল ষ্টপিং পটেনচিয়েল নে চেচুৰেশ্যন পটেনচিয়েল এতিয়া ষ্টপিং ফটো ইলেক্ট্ৰিক কাৰেণ্ট যেতিয়া জিৰ' হ'ব ক'ত জিৰ' হ'ব তোমাৰ ষ্টপিং পটেনচিয়েলত জিৰ' হৈ যাব অ'কে অ'কে এতিয়া নেক্সট কুৱেশ্যন নম্বৰ 11 চোৱা photoelectric emissions occurs after a time delay instantaneously only after heating or slowly কি হ'ব এইটো কেতিয়া অকাৰ হ'ব ইনষ্টেণ্টেনিয়াছলি ঠিক আছে এইটো তোমালোকে মনত ৰাখিবা ফটোইলেক্ট্ৰিক এমিশ্যন কেতিয়া হ'ব এই ফটোইলেক্ট্ৰিক এমিশ্যন কি হয় এটা ইনষ্টেণ্টেনিয়াছ প্ৰচেছ হয় ঠিক আছে অ'কে এইটো তোমালোকে মনত ৰাখিবা মানে ফটোইলেক্ট্ৰিক এমিশ্যন চোৱা যেতিয়া তোমাৰ সুইটেবল ফ্ৰিকুৱেঞ্চিৰ ৰে বা ৱেভলেন্থ ঠিক আছে ৰে বা ৱেভলেন্থ তোমাৰ মেটেল ছাৰ্ফেচত পৰিব তেতিয়াই লগালগ মানে তোমাৰ কি হৈ যাব ফটো ইলেক্ট্ৰিক এমিশ্যন হৈ যাব ঠিক আছে ইয়াত তোমাৰ ফটো ইলেক্ট্ৰিক এমিশ্যনত তোমাৰ টাইম দিলে বহুত কম অ'কে এইটো তোমালোকে মনত ৰাখিবা এতিয়া কুৱেশ্যন নম্বৰ 12 চোৱা আইনষ্টাইন এক্সপ্লেইন ফটো ইলেক্ট্ৰিক এফেক্ট ইউজিং ৱেভ থিয়ৰী ফোটন থিয়ৰী ইলেক্ট্ৰমেগনেটিক থিয়ৰী অৰ নিউক্লিয়াৰ থিয়ৰী এইটো কি হ'ব আইনষ্টাইনে কি ইউজ কৰি পিনি তোমাৰ ফটো ইলেক্ট্ৰিক এফেক্ট এক্সপ্লেইন কৰিছিল তোমাৰ ফোটন থিয়ৰী ইউজ কৰি পিনি বা ইউজিং ফোটন থিয়ৰী তোমাৰ আইনষ্টাইনে ফটো এফেক্ট প্ৰুভ এক্সপ্লেইন কৰিছিল ঠিক আছে অ'কে এতিয়া নেক্সট কুৱেশ্যন অ'কে এতিয়া কুৱেশ্যন নম্বৰ 13 চোৱা ইয়াত কি কৈছে আইনষ্টাইন ফটোইলেক্ট্ৰিক ইকুৱেশ্যন ইজ আইনষ্টাইনে কি দিছিলে ফটোইলেক্ট্ৰিক এফেক্টৰ ইকুৱেশ্যন এটা দিছিলে ঠিক আছে এতিয়া সেই ইকুৱেশ্যনটো কোনটো অপশ্যন এ হয় নে অপশ্যন বি হয় নে অপশ্যন চি হয় নে অপশ্যন ডি হয় কোনটো হয় তোমাৰ কাৰেক্ট ইকুৱেশ্যন তোমাৰ ইয়াত কাৰেক্ট আইনষ্টাইনৰ ফটোইলেক্ট্ৰিক এফেক্টৰ ইকুৱেশ্যন হৈছে তোমাৰ অপশ্যন বি ঠিক আছে এইটো তোমালোকে এই ইকুৱেশ্যন তোমালোকে মনত ৰাখিবা অ'কে এতিয়া কুৱেশ্যন নম্বৰ 14 চোৱা ইন আইনষ্টাইন ইকুৱেশ্যন এইটো কি হয় তোমাৰ ফাই ঠিক আছে ইন আইনষ্টাইন ইকুৱেশ্যন ফাই ৰিপ্ৰেজেণ্ট ফ্ৰিকুৱেঞ্চি ৰিপ্ৰেজেণ্ট কৰে নে ৱেভলেন্থ ৰিপ্ৰেজেণ্ট কৰে নে ৱৰ্ক ফাংচন ৰিপ্ৰেজেণ্ট কৰে নে ইণ্টেনচিটি কি ৰিপ্ৰেজেণ্ট কৰে ইয়াত তোমাৰ ফাইয়ে কি ৰিপ্ৰেজেণ্ট কৰে ৱৰ্ক ফাংচন ৰিপ্ৰেজেণ্ট কৰে ঠিক আছে এতিয়া ৱৰ্ক ফাংচন ডিপেণ্ডছ অন ইণ্টেনচিটি অফ দ্য লাইট নেচাৰ অফ দ্য মেটেল ফ্ৰিকুৱেঞ্চি অনলি টেম্পাৰেচাৰ অনলি এতিয়া তোমাৰ ৱৰ্ক ফাংচন কিহৰ ওপৰত ডিপেণ্ড কৰিব এই মেটেলটোৰ ঠিক আছে এই মেটেল ছাৰ্ফেচটোৰ য'ৰ পৰা তোমাৰ ইলেক্ট্ৰন ইমিট হ'ব ন সেই মেটেল ছাৰ্ফেচটোৰ নেচাৰৰ ওপৰত ডিপেণ্ড কৰিব অ'কে এইটো তোমালোকে মনত ৰাখিবা ৱৰ্ক ফাংচন কিহৰ ওপৰত ডিপেণ্ড কৰিব নেচাৰ অফ দ্য মেটেলৰ ওপৰত ডিপেণ্ড কৰিব অ'কে এতিয়া কুৱেশ্যন নম্বৰ 16 চোৱা ইয়াত কি কৈছে চেচুৰেশ্যন কাৰেণ্ট ইজ অবটেইন ৱেন চেচুৰেশ্যন কাৰেণ্ট কেতিয়া অবটেইন হয় when all electron reaches collector frequency becomes zero light intensity becomes zero work function equation work function increases কোনটো হ'ব তোমাৰ saturation current কেতিয়া অবটেইন হয় যেতিয়া all electron reaches collector ঠিক আছে এতিয়া question number 17 চোৱা increasing intensity of light above threshold frequency increases stopping potential maximum kinetic energy photoelectric current work function কোনটো হ'ব এতিয়া এইটো হ'ব তোমাৰ ফটো ইলেক্ট্ৰিক কাৰেণ্ট যেতিয়া তুমি ইণ্টেনচিটি অফ দ্য লাইট ইনক্ৰিজ কৰিবা ঠিক আছে যেতিয়া তুমি ইণ্টেনচিটি অফ দ্য লাইট ইনক্ৰিজ কৰিবা ঠিক আছে তেতিয়া তোমাৰ কি হ'ব ফটো কাৰেণ্ট কি হৈ যাব ইনক্ৰিজ হৈ যাব বাঢ়ি যাব ঠিক আছে অ'কে এতিয়া কুৱেশ্যন নম্বৰ 18 চোৱা ইনক্ৰিজিং ফ্ৰিকুৱেঞ্চি অফ দ্য ইনচিডেণ্ট ইনক্ৰিজেছ কি হ'ব এইটো তোমাৰ যেতিয়া তুমি ফ্ৰিকুৱেঞ্চি ইনক্ৰিজ কৰিবা তেতিয়া কি ইনক্ৰিজ হ'ব নাম্বাৰ অফ ইলেক্ট্ৰন ইমিটেড অনলি মেক্সিমাম কাৰেণ্ট maximum kinetic energy saturation current only নে work function কোনটো মনত ৰাখিবা যে যেতিয়া তুমি ফ্ৰিকুৱেঞ্চি অফ দ্য ইনচিডেণ্ট লাইট ইনক্ৰিজ কৰিবা তেতিয়া কি হ'ব তোমাৰ maximum kinetic energy ইনক্ৰিজ হ'ব বা তোমাৰ kinetic energy ইনক্ৰিজ হ'ব ঠিক আছে এইটো পইণ্ট তোমালোকে মনত ৰাখিবা এতিয়া কুৱেশ্যন নম্বৰ 19 চোৱা দ্য গ্ৰাফ বিটুইন ষ্টপিং পটেনচিয়েল এণ্ড ফ্ৰিকুৱেঞ্চি ইজ এতিয়া ষ্টপিং পটেনচিয়েল আৰু ফ্ৰিকুৱেঞ্চিৰ মাজত যোনটা গ্ৰাফ ফৰ্মেশ্যন হ'ব সেইটো কি হ'ব তোমাৰ চাৰ্কুলাৰ হ'ব নে লাইনিয়াৰ হ'ব নে পেৰাবলিক হ'ব নে হাইপাৰবলিক হ'ব এতিয়া এইটো কি হ'ব তোমাৰ লাইট এই গ্ৰাফডাল কোনটো কি গ্ৰাফ হ'ব তোমাৰ
লাইনিয়াৰ গ্ৰাফ হ'ব ঠিক আছে গ্ৰাফ বিটুইন তোমাৰ ষ্টপিং পটেনচিয়েল এণ্ড ফ্ৰিকুৱেঞ্চি উইল বি হোৱাট গ্ৰাফ লাইনিয়াৰ গ্ৰাফ ঠিক আছে অ'কে এতিয়া নেক্সট কুৱেশ্যন চোৱা এছ আই ইউনিট অফ ৱৰ্ক ফাংচন এছ আই ইউনিট অফ ৱৰ্ক ফাংচন কি হ'ব ৱৰ্ক ফাংচন ৱৰ্ক ইয়াত কোৱাই আছে ৱৰ্ক হ'লে কি হ'ব জুল হ'ব ঠিক আছে এছ আই ইউনিট অফ ৱৰ্ক ফাংচন তোমাৰ কি হ'ব জুল হ'ব অ'কে এতিয়া নেক্সট কুৱেশ্যন নম্বৰ 21 চোৱা 1 ইলেক্ট্ৰন ভল্ট ইজ ইকুৱেল টু হাউ মাছ জুল 1 ইলেক্ট্ৰন ভল্ট ইজ ইকুৱেল টু হাউ মাছ জুল অপশ্যন এ হ'বনে অপশ্যন বি হ'বনে অপশ্যন চি হ'বনে অপশ্যন ডি হ'ব ইয়াত এতিয়া তোমাৰ কাৰেক্ট অপশ্যন কোনটো হ'ব ইয়াত হ'ব তোমাৰ অপশ্যন এ অ'কে এইটো তোমালোকে মনত ৰাখিবা যে 1 ইলেক্ট্ৰন ভল্ট ইজ ইকুৱেল টু 1.6 ইনটু 10 টু পাৱাৰ মাইনাছ 19 জুল অ'কে এইটো মষ্ট ইম্পৰ্টেণ্ট হয় তোমালোকে এইটো একদম মনত ৰাখিবা ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 22 লৈ আহা ইয়াত কি কৈছে একৰ্ডিং টু ফটোন থিয়ৰী লাইট কনচিষ্ট অফ এটমছ ইলেক্ট্ৰনছ ফটোনছ অৰ নিউট্ৰনছ কোন কি হ'ব যিহেতু তোমাৰ ফটোন থিয়ৰী কৈছে একৰ্ডিং টু ফটোন থিয়ৰী লাইট কনচিষ্ট অফ কি হ'ব ফটোনছ অ'কে এইটো তোমালোকে মনত ৰাখিবা অ'কে এতিয়া নেক্সট কুৱেশ্যন আহা কুৱেশ্যন নম্বৰ 23 এনাৰ্জি অফ ফটোনছ ইজ এতিয়া ফটোনৰ এনাৰ্জি কি হয় ঠিক আছে কিমান হয় ফটোনৰ এনাৰ্জি অপশ্যন এ হ'বনে এম পি স্কুৱেৰ হ'বনে এইচ নিউ হ'বনে তোমাৰ কিউ ভি হ'বনে এম এ হ'ব এতিয়াতো তোমাৰ কোনটো হ'ব তোমাৰ ফটোনৰ এনাৰ্জিৰ ভেলু কিমান হ'ব এইচ নিউ হ'ব ঠিক আছে এইটো এইচ নিউ মোমেণ্ট এতিয়া নেক্সট কুৱেশ্যন আহা কুৱেশ্যন নম্বৰ 24 ইয়াত কি কৈছে মোমেণ্টাম অফ ফটোন ইজ এম চি এইচ আপন সৰি লেমডা আপন এইচ অৰ এইচ আপন লেমডা না এইচ নিউ কোনটো হ'ব মোমেণ্টামৰ ফটোনৰ মোমেণ্টাম কোনটো হ'ব ফটোনৰ মোমেণ্টামৰ ভেলু হ'ব তোমাৰ এইচ আপন লেমডা ঠিক আছে এইটো তোমালোকে মনত ৰাখিবা এতিয়া নেক্সট কুৱেশ্যন দেখা কুৱেশ্যন নম্বৰ 25 দ্য ৰেষ্ট মাছ অফ ফটোন ইজ অ'কে ফটোনৰ ৰেষ্ট মাছ কিমান ফটোনৰ ৰেষ্ট মাছ কিমান 1 AMU নে 0 নে ইনফিনিট নে 9 ইনটু 10 টু পাৱাৰ 9.1 ইনটু 10 10 টু পাৱাৰ মাইনাছ 31 কেজি কোনটো হ'ব তুমি কোনটো হ'ব এতিয়া ফটোনৰ ৰেষ্ট মাছ কিমান হ'ব ফটোনৰ ৰেষ্ট মাছ হ'ব তোমাৰ কি 0 অ'কে এইটো তোমালোকে মনত ৰাখিবা ৰেষ্ট মাছ অফ ফটোত কি হয় তোমাৰ 0 হয় অ'কে এতিয়া আহা আমি ফটোইলেক্ট্ৰিক এফেক্টৰ নিউমেৰিকেল কুৱেশ্যনবিলাক কৰিম ঠিক আছে ফটোইলেক্ট্ৰিক এফেক্টৰ নিউমেৰিকেল কুৱেশ্যনবিলাক কৰিম অ'কে এতিয়া কুৱেশ্যন নম্বৰ 26 চোৱা নিউমেৰিকেলৰ ফাৰ্ষ্ট কুৱেশ্যন নম্বৰ 26 চোৱা দ্য এনাৰ্জি অফ ফটোন অফ ফ্ৰিকুৱেঞ্চি 5 ইনটু 10 টু পাৱাৰ 14 হাৰ্টজ ইজ কিমান হ'ব এতিয়া কেলকুলেট কৰা ফটোনৰ এনাৰ্জি ভেলু কিমান ফটোনৰ এনাৰ্জি ফৰ্মুলা কি হয় ফটোনৰ এনাৰ্জি ফৰ্মুলা কি হয় এইচ নিউ ঠিক আছে আমাক এতিয়া ফ্ৰিকুৱেঞ্চি দিয়াই আছে আৰু এইচৰ ভেলু আমি অবভিয়াছলি গম পাওঁ এইচৰ ভেলু কিমান হয় 6.63 ইনটু 10 টু পাৱাৰ মাইনাছ 34 অ'কে এতিয়া আমাক ফ্ৰিকুৱেঞ্চি ভেলু কিমান দিয়া আছে 5 ইনটু 10 টু পাৱাৰ 14 অ'কে এতিয়া এই দুটা তুমি ইনটু কৰি দিয়া ঠিক আছে এই দুটা ইনটু কৰা এতিয়া তুমি ইনটু কৰিলে কিমান পাবা ইনটু কৰিলে পাবা 3.3 ইনটু 10 টু পাৱাৰ মাইনাছ 19 জুল অ'কে চ' এতিয়া তোমাৰ কাৰেক্ট অপশ্যন হ'ব কাৰেক্ট এনচাৰ হ'ব কি কুৱেশ্যন নম্বৰ অপশ্যন এ এতিয়া তোমাৰ কাৰেক্ট এনচাৰ হ'ব ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 27 লৈ আহা দ্য ৱেভলেন্থ কৰস্পণ্ডিং টু দ্য ফ্ৰিকুৱেঞ্চি 6 ইনটু 10 টু পাৱাৰ 14 হাৰ্টজ অ'কে আমাক ফ্ৰিকুৱেঞ্চি দিয়া আছে ঠিক আছে ফ্ৰিকুৱেঞ্চি দিয়া আছে আমি কি উলিয়াব লাগিব ৱেভলেন্থ উলিয়াব লাগিব ঠিক আছে আমি জানো ৱেভলেন্থৰ ফৰ্মুলা কি আমি জানো যে ৱেভলেন্থ ইজ ইকুৱেল টু কি হয় চি আপন ফ্ৰিকুৱেঞ্চি অ'কে চি আপন ফ্ৰিকুৱেঞ্চি চি মিনছ কি তোমাৰ স্পীড অফ লাইট অ'কে আমি স্পীড অফ লাইটৰ ভেলু জানো যে স্পীড অফ লাইটৰ ভেলু কিমান হয় 3 ইনটু 10 টু পাৱাৰ 8 মিটাৰ পাৰ ছেকেণ্ড এণ্ড ফ্ৰিকুৱেঞ্চি কিমান দিয়া আছে 6 ইনটু 10 টু পাৱাৰ 14 দিয়া আছে 3 1 3 3 2 6 অ'কে 1/2 1/2 হ'লে এইটো কিমান হ'ব 0.5 এণ্ড এইটো যেতিয়া তুমি ওপৰলৈ লৈ যাবা কিমান হ'ব 10 টু পাৱাৰ মাইনাছ 6 হ'ব ঠিক আছে চ' এতিয়া তুমি এই পইণ্টটো ৰিমুভ কৰা দেন কিমান পাবা 5 ইনটু 10 পাৱাৰ মাইনাছ 7 অ'কে 5 ইনটু 10 পাৱাৰ মাইনাছ 7 ডেট মিনছ কি 500 নেনোমিটাৰ ঠিক আছে কিমান হ'ব 5 ইনটু 10 পাৱাৰ 7 তুমি যদি নেনোমিটাৰত কনভাৰ্ট কৰা দেন কিমান হ'ব 500 নেনোমিটাৰ হ'ব ঠিক আছে চ' এতিয়া তোমাৰ অপশ্যন এ কাৰেক্ট হ'ব অ'কে কুৱেশ্যন নম্বৰ 27ৰ এনচাৰ কি হ'ব তোমাৰ অপশ্যন এ উইচ ইজ 500 নেনোমিটাৰ এতিয়া কুৱেশ্যন নম্বৰ 28 লৈ আহা ইয়াত কি কৈছে ইফ ষ্টপিং পটেনচিয়েল ইজ 3 ভল্ট মেক্সিমাম কাইনেটিক এনাৰ্জি অফ ফটো ইলেক্ট্ৰন ইজ আমাক কি দিয়া আছে ষ্টপিং পটেনচিয়েল দিয়া আছে ঠিক আছে আমাক কি দিয়া আছে ষ্টপিং পটেনচিয়েল দিয়া আছে অ'কে ষ্টপিং পটেনচিয়েল আমাৰ মেক্সিমাম কাইনেটিক এনাৰ্জিৰ সমান হয় ঠিক আছে ষ্টপিং পটেনচিয়েল ইজ ইকুৱেল টু আৱাৰ মেক্সিমাম কাইনেটিক এনাৰ্জি অফ দ্য ফটো ইলেক্ট্ৰন ঠিক আছে অ'কে এইটো তোমালোকে মনত ৰাখিবা এই পইণ্টটো তোমালোকে মনত ৰাখিবা যে তোমাৰ মেক্সিমাম কাইনেটিক এনাৰ্জি অফ ফটো ইলেক্ট্ৰন ইজ ইকুৱেল টু ষ্টপিং পটেনচিয়েল ঠিক আছে চ' যিহেতু আমাক ষ্টপিং পটেনচিয়েল 3 ভল্ট দিয়া আছে চ' আমাৰ মেক্সিমাম কাইনেটিক এনাৰ্জি কিমান হ'ব 3 ইলেক্ট্ৰন ভল্ট ঠিক আছে অ'কে এতিয়া কুৱেশ্যন নম্বৰ 29 লৈ আহা ইয়াত কি কৈছে দ্য ৱৰ্ক ফাংচন অফ এ মেটেল উইথ থ্ৰেছহল্ড ফ্ৰিকুৱেঞ্চি 5 ইনটু 10 টু পাৱাৰ 14 হাৰ্টজ ইজ নিয়াৰলি আমাক কি ওলাব কৈছে ৱৰ্ক ফাংচন ওলাব কৈছে 5 ওলাব কৈছে ঠিক আছে আমি ফাইৰ ভেলু জানো বা ৱৰ্ক ফাংচনৰ ভেলু জানো কি হয়
ৱৰ্ক ফাংচনৰ ফৰ্মুলা কি হয় বা ভেলু কিমান হয় এইচ নিউ হয় ন এইচ নিউ নট হয় ঠিক আছে এইচ নিউ নট হয় নিউ নট মিনছ কি থ্ৰেছল ফ্ৰিকুৱেঞ্চি অনলি নিউ মিনছ কি ফ্ৰিকুৱেঞ্চি ঠিক আছে এতিয়া ইয়াত আমাক কি দিয়া আছে থ্ৰেছল ফ্ৰিকুৱেঞ্চিটো অবভিয়াছলি দিয়া আছে চ' আমি জানো এইচৰ ভেলু জানো যে এইচৰ ভেলু কিমান হয় 6.63 ইনটু 10 টু পাৱাৰ মাইনাছ 34 হয় এইচৰ ভেলু হয় তোমাৰ 6.63 6.63 into 10 to the power minus 34 by h value okay need 6.63 into 10 to the power minus 34 is your h value ঠিক আছে and তোমাৰ threshold frequency value কিমান দি আছে 5 into 10 to the power 14 ঠিক আছে এতিয়া তুমি এই দুটা ভ্যালু যেতিয়া এড কৰিবা তুমি কিমান পাবা তুমি পাবা 3.3 into 10 to the power minus 19 joule okay so এতিয়া ইয়াত তোমাৰ কারেক্ট आंसर হ'ব অপশন এ okay ইয়াত এতিয়া তোমাৰ অপশন এ কারেক্ট आंसर হ'ব okay question number 13 লৈ আহা ইয়াত কি কৈছে question number 30 ইয়াত কি কৈছে a photon has wavelength 600 nanometer okay its frequency is nearly okay এতিয়া তোমাক ইয়াত wavelength দিয়া আছে আমি কি উলিয়াব লাগে frequency উলিয়াব লাগে ঠিক আছে lambda দিয়া আছে 600 nanometer so আমাক কি উলিয়াব লাগে nu উলিয়াব লাগে আমি জানো যে lambda is equal to c upon nu okay so এতিয়া কি কৰিব লাগিব এটো wavelength নিদিয়া c means 3 into 10 power 8 meter per second and lambda 600 কিহত আছে নেনোমিটাৰ আছে ঠিক আছে নেনোমিটাৰ আমি কি হলে কনভাৰ্ট কৰিম মিটাৰলৈ কনভাৰ্ট কৰিম ওকে মিটাৰলৈ কনভাৰ্ট কৰিলে কিমান হ'ব 600 নেনোমিটাৰ যদি মিটাৰলৈ কনভাৰ্ট কৰোঁ তেতিয়া কিমান হ'ব 600 into 10 to the power how much -9 ওকে এতিয়া এই দুটা ভ্যালু যেতিয়া তোমালোকে ডিভাইড কৰিবা 10 to কিমান এনসাৰ পাবা 5 into 10 to the power 14 and এনসাৰ পাবা ওকে ওকে সো এতিয়া তোমাৰ অপশন এ কি হ'ব কারেক্ট এনসাৰ হ'ব ওকে এতিয়া সিমিলাৰলি কোৱেশ্চন নম্বৰ 31 এত কি হৈছে threshold wavelength of metal is 500 nanometer so threshold frequency is nearly ইয়াতে তোমাক threshold wavelength কথা কৈছে similarly কি হ'ব একেটা ফৰ্মুলা ইউজ কৰি তোমালোকে কৰিব পাৰিবা just in place of lambda ইয়াত কি হ'ব lambda not and in place of nu কি হ'ব ইয়াত nu not okay এটো সেম তোমালোকে এটো হোমৱৰ্ক কৰিবা ঠিক আছে এটো তোমালোকে হোমৱৰ্ক কৰিবা okay এতিয়া question number 32 হা if frequency of incident light doubles photon energy becomes dash কি হ'ব এতিয়া if frequency of incident light doubles photon energy becomes half or double or 4 times or same যেতিয়া তুমি frequency of incident light double কৰিবা then তোমাৰ energy of photon কি হ'ব তোমাৰ double হৈ যাব ওকে এতিয়া আমি জানো যে E is equal to কি হয় E is equal to কি হয় h nu ঠিক আছে E is equal to কি হয় h nu যেতিয়া তুমি এই frequency টো nu double কৰিবা ঠিক আছে যেতিয়া তুমি এই nu টো double কৰিবা then automatically তোমাৰ এই photonৰ এনাৰ্জিও double হৈ যাব ঠিক আছে এটো 2 টাইম কৰিলে এটো এনাৰ্জিটো তোমাৰ 2 টাইম হৈ যাব ঠিক আছে ওকে এতিয়া আমি আহো নেক্সট পাৰ্টলৈ ঠিক আছে এতিয়া 33 which is de Broglie proposed that moving particle possess কি হয় এতিয়া de Broglie কি propose কৰিছিল যে moving particle কি possess কৰে বুলি কৈছিলে charge possess কৰে নে wave nature possess কৰে নে magnetic nature possess কৰে নে thermal nature possess কৰে কি possess কৰে তোমাৰ wave nature possess কৰে ঠিক আছে de Broglie propose কৰিছিল যে তোমাৰ moving particles বিলাকে wave nature propose কৰে বুলি possess কৰে বুলি propose কৰিছিল ঠিক আছে ওকে এতিয়া question number 34 লৈ চোৱা de Broglie wavelength is given by okay আমি de Broglie wavelength কিহেৰে ৰিপ্ৰেজেন্ট কৰো h upon lambda is equal to h upon p okay এই ফৰ্মুলাটোৱেদি আমি de Broglie wavelength ৰিপ্ৰেজেন্ট কৰো okay p means কি তোমাৰ momentum okay p means কি হয় তোমাৰ momentum হয় ঠিক আছে এতিয়া question number 35 লৈ আহা de Broglie wavelength depends upon momentum charge temperature pressure এতিয়া de Broglie wavelength কিহৰ ওপৰত ডিপেন্ড কৰিব momentumৰ ওপৰত ডিপেন্ড কৰিব এতিয়া de Broglie wavelength কিহৰ ওপৰত ডিপেন্ড কৰিব momentumৰ ওপৰত ডিপেন্ড কৰিব ঠিক আছে তোমালোকে এই de Broglie wavelengthৰ এই ফৰ্মুলাটো মনত ৰাখিবা ওকে এই ফৰ্মুলাটো পৰাই তোমালোকে মেক্সিমাম de Broglie wavelengthৰ কোৱেশ্চনবিলাক কৰিব পাৰিবা ঠিক আছে ওকে এতিয়া আহা আমাৰ কোৱেশ্চন নম্বৰ 36 লৈ এতিয়া 36 বা ইয়াত কি কৈছে the wave nature of electron was experimentally verified by Rutherford Newton Davidson and Germer or Faraday কোনে তোমাৰ wave nature of electronক experimentally verify কৰিছিল কোনে কৰিছিল তোমাৰ Davidson and Germer experimentally wave nature of electronক verify কৰিছিল ঠিক আছে এটা question number 37 চোৱা ইয়াত কি কৈছে de Broglie wavelength associated with macroscopic bodies is negligible because এটা চোৱা আমি de Broglie wavelength বিলাকক only সৰু সৰু অবজেক্ট বিলাকৰ লগতহে মানে এছ'চিয়েট কৰিব পাৰো ঠিক আছে মাইক্ৰ বডিজ বিলাকৰ লগতহে আমি এছ'চিয়েট কৰিব পাৰো আমি মেক্ৰস্কোপিক বডিজ বিলাকৰ লগত এছ'চিয়েট কৰিব নোৱাৰো কাৰণ মেক্ৰস্কোপিক বডিজ বিলাকৰ কি হয় মাছ বেছি থাকে ওকে মাছ বেছি থাকে ওকে যাৰ ফলত তেওঁলোকৰ কি হয় মোমেন্টাম বেছি হয় ঠিক আছে এতিয়া ইয়াত কোনটো অপচন কাৰেক্ট হ'ব অপচন এ কাৰেক্ট হ'ব তোমালোকে এইটো মনত ৰাখিবা যে de Broglie wavelength অকল মাইক্ৰস্কোপিক বডিজ বিলাকৰ লগতহে এছ'চিয়েট হয় ঠিক আছে
মেক্ৰস্কপিক বডিজবিলাকৰ লগত এছ'চিয়েট নহয়, কাৰণ মেক্ৰস্কপিক বডিজ হ'লে মানে কি হ'ব, তেওঁলোকৰ মমেণ্টাম বহুত ডাঙৰ হ'ব। অ'কে, যাৰ ফলত তোমালোকে ৱেভলেন্থৰ ভেলু কিমান পাবা, 0 পাবা। ঠিক আছে, অ'কে। এতিয়া আহা তোমালোক কুৱেশ্যন নম্বৰ 38। এতিয়া কুৱেশ্যন নম্বৰ 38 কি কৈছে, মেটাৰ ৱেভ আৰ চিগনিফিকেণ্ট মেইনলি ফৰ ক্ৰিকেট বল, কাৰ, মাইক্ৰস্কপিক পাৰ্টিকেল অৰ প্লেনেট। মেটাৰ ৱেভৰ আন এটা নাম হৈছে কি ৱেভ, মেটাৰ ৱেভৰ আন এটা নাম হৈছে তোমাৰ ডি ব্ৰগলি ৱেভ। ঠিক আছে, চ' এতিয়া এই ডি ব্ৰগলি ৱেভবিলাক চিগনিফিকেণ্ট মেইনলি কিহৰ কাৰণে হ'ব, তোমাৰ এই মাইক্ৰস্কপিক পাৰ্টিকেলবিলাকৰ কাৰণে হ'ব। ঠিক আছে, এই মেটাৰ ৱেভ বা তোমাৰ ডি ব্ৰগলি ৱেভ মানে চিগনিফিকেণ্ট কাৰ কাৰণে হ'ব, তোমাৰ মাইক্ৰস্কপিক পাৰ্টিকেলবিলাকৰ কাৰণেহে হ'ব। ঠিক আছে, এতিয়া কুৱেশ্যন নম্বৰ 39ত আহা, দ্য পাৰ্টিকেল হেভিং 0 ৰেষ্ট মাছ ইজ। এতিয়া কোনটো পাৰ্টিকেলৰ ৰেষ্ট মাছ 0 হয়, ইলেক্ট্ৰনৰ নে, প্ৰটনৰ নে, ফটনৰ নে, নিউট্ৰনৰ। এতিয়া কাৰ ৰেষ্ট মাছ 0 থাকে, ফটনৰ ৰেষ্ট মাছ 0 থাকে। অ'কে, এতিয়া কুৱেশ্যন নম্বৰ 40 আহা, দ্য স্পীড অফ ফোটন ইন ভেকাম ইজ। এতিয়া ভেকামত স্পীড অফ ফোটন কিমান হয়, চেম 3 × 10⁸ মিটাৰ পাৰ ছেকেণ্ড। অ'কে, 41 চোৱা, ডি ব্ৰগলি ৱেভলেন্থ ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু। অ'কে, এতিয়া আমি ডি ব্ৰগলি ৱেভলেন্থৰ ফৰ্মুলা কি পাইছিলোঁ, ডি ব্ৰগলি ৱেভলেন্থ ইজ ইকুৱেল টু H আপন কি হয়, পি। ঠিক আছে, পি মিনছ কি, মমেণ্টাম, আৰু মমেণ্টামৰ ভেলু কিমান হয়, এম ভি। অ'কে, চ' 41ৰ ভেলু এনচাৰ কোনটো হ'ব, অপশ্যন নম্বৰ বি। ঠিক আছে, এতিয়া ইয়াত চোৱা, ইফ মমেণ্টাম অফ পাৰ্টিকেল ডাবল, যেতিয়া তুমি এই মমেণ্টাম 2p কৰি দিয়া, ডাবল কৰি দিয়া, দেন কি হ'ব, দ্য ডি ব্ৰগলি ৱেভলেন্থ বিকামছ ডাবল, হাফ, 4 টাইমছ চেম। কোনটো হ'ব, যেতিয়া তুমি মমেণ্টাম ডাবল কৰি দিবা, দেন তোমাৰ ডি ব্ৰগলি ৱেভলেন্থৰ ভেলু কিমান হৈ যাব, হাফ হৈ যাব। অ'কে, চোৱা, টু পাৰ্টিকেলছ হেভ চেম মমেণ্টাম, দেয়াৰ ডি ব্ৰগলি ৱেভলেন্থ আৰ। দুটা পাৰ্টিকেল, ঠিক আছে, যদি তাৰ মমেণ্টাম চেম থাকে, দেন দেয়াৰ ডি ব্ৰগলি ৱেভলেন্থ কি থাকিব, চেম হ'ব, চেম থাকিব। ঠিক আছে, যদি দুটা পাৰ্টিকেলৰ মমেণ্টাম চেম থাকে, দেন সেই দুটা পাৰ্টিকেলৰ তোমাৰ ডি ব্ৰগলি ৱেভলেন্থটো কি হ'ব, চেম হ'ব। এতিয়া কুৱেশ্যন নম্বৰ 44 চোৱা, ইয়াত কি কৈছে, SI ইউনিট অফ ডি ব্ৰগলি ৱেভলেন্থ ইজ। এতিয়া ডি ব্ৰগলি ৱেভলেন্থৰ SI ইউনিট কি হ'ব, যিহেতু ৱেভলেন্থ, চ' ৱেভলেন্থৰ SI ইউনিট কি হয়, মিটাৰ হয়। ঠিক আছে, চ' ইয়াতো মিটাৰেই হ'ব। ঠিক আছে, কুৱেশ্যন নম্বৰ 45 চোৱা, এ পাৰ্টিকেল মুভিং উইথ হায়াৰ মমেণ্টাম হেজ লাৰ্জাৰ ৱেভলেন্থ, স্মলাৰ ৱেভলেন্থ, চেম ৱেভলেন্থ, ইনফাইনাইট ৱেভলেন্থ। আমাৰ ডি ব্ৰগলি ৱেভলেন্থৰ ফৰ্মুলা কি পাইছিলোঁ, ডেট লেমডা ইজ ইকুৱেল টু H আপন পি। ঠিক আছে, যদি তোমাৰ মমেণ্টাম হাই হয়, ঠিক আছে, মমেণ্টাম যদি হাই হয়, ডেফিনেটলি তোমাৰ লেমডা ৱেভলেন্থ কম হ'ব। ঠিক আছে, চ' ইয়াত অপশ্যনটো কোনটো হ'ব, কোনটো কাৰেক্ট অপশ্যন হ'ব, অপশ্যন বি কাৰেক্ট হ'ব। ঠিক আছে, এতিয়া চোৱা, ইয়াত কেইটামান মিক্স কুৱেশ্যন আছে। ঠিক আছে, এই চেপ্টাৰ সেইখিনি চাম। ঠিক আছে, এতিয়া কুৱেশ্যন নম্বৰ অ'কে, এতিয়া কুৱেশ্যন নম্বৰ 46 চোৱা, ইয়াত কি কৈছে, দ্য ডুৱেল নেচাৰ অফ ৰেডিয়েশ্যন মিনছ radiation behave as particle only, wave only, both wave and particle, neither wave nor particle. ইয়াত কি হ'ব, ডুৱেল নেচাৰ মিনছ কি, ৰেডিয়েশ্যনে কি বিহেভ কৰে, both particle আৰু ৱেভ নেচাৰ এজ এ ৱেভ বিহেভ কৰে। অ'কে, সেইটো তোমালোকে মনত ৰাখিবা। এতিয়া কুৱেশ্যন নম্বৰ 14। অ'কে, এতিয়া কুৱেশ্যন নম্বৰ 47 চোৱা, দ্য ডুৱেল নেচাৰ অফ মেটাৰ ৱাজ প্ৰপ'জ বাই মেক্সৱেল, আইনষ্টাইন, ডি ব্ৰগলি, থমছন। এতিয়া ডুৱেল নেচাৰ অফ মেটাৰ কোনে প্ৰপ'জ কৰিছিল, তোমাৰ ডি ব্ৰগলিয়ে প্ৰপ'জ কৰিছিল। ঠিক আছে, এতিয়া কুৱেশ্যন নম্বৰ 48 চোৱা, photoelectric effect cannot be explained by photon theory, quantum theory, wave theory alone, Einstein theory. এতিয়া চোৱা, ইয়াত কি কৈছে, photoelectric effect cannot be explained by, কোনটো থিয়ৰিয়ে মানে আমাৰ photoelectric effect এক্সপ্লেইন কৰিব নোৱাৰে। ঠিক আছে, এতিয়া ইয়াত অপশ্যন হ'ব তোমাৰ অপশ্যন নম্বৰ চি। ঠিক আছে, এতিয়া তোমাৰ ৱেভ থিয়ৰি এলনে মানে অকল ৱেভ থিয়ৰিয়ে তোমাক photoelectric effect এক্সপ্লেইন কৰিব নোৱাৰে। ঠিক আছে, এতিয়া photoelectric effect এক্সপ্লেইন কৰিব হ'লে আমি ফটোন থিয়ৰি কৰিব লাগিব, কোৱান্টাম থিয়ৰি কৰিব লাগিব, আৰু আইনষ্টাইন থিয়ৰি কৰিব লাগিব। ঠিক আছে, এই তিনিটা লগ লাগিহে মানে আমি photoelectric effect এক্সপ্লেইন কৰিব পাৰিম। ঠিক আছে, এতিয়া কুৱেশ্যন নম্বৰ 49 চোৱা, দ্য পাৰ্টিকেল নেচাৰ অফ লাইট ইজ এক্সপ্লেইন বাই। এতিয়া পাৰ্টিকেল নেচাৰ অফ লাইট কোনটো থিয়ৰি এক্সপ্লেইন কৰে, ৱেভ থিয়ৰিয়ে কৰে নে, ফটোন থিয়ৰিয়ে কৰে নে, ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যনে কৰে নে, নিউটন থিয়ৰি কৰে। এতিয়া পাৰ্টিকেল নেচাৰ অফ লাইট কোনটো থিয়ৰি এক্সপ্লেইন কৰে, তোমাৰ ফটোন থিয়ৰিয়ে এক্সপ্লেইন কৰে। অ'কে, এতিয়া লাষ্ট তোমাৰ কুৱেশ্যন নম্বৰ 50 চোৱা, ইয়াত কি কৈছে, দ্য ডি ব্ৰগলি ৱেভলেন্থ অফ এন ইলেক্ট্ৰন বিকাম স্মলাৰ ৱেন। এতিয়া ডি ব্ৰগলি ৱেভলেন্থ অফ এন ইলেক্ট্ৰন, অ'কে, এইটো তোমাৰ ডি ব্ৰগলি ৱেভলেন্থ কি আছিলে, H আপন MV অৰ H আপন P। এতিয়া ডি ব্ৰগলি ৱেভলেন্থ এই লেমডা কেতিয়া সৰু হ'ব বুলি সুধিছে ন, যেতিয়া তোমাৰ ভেলচিটি ডিক্ৰিজ হ'ব, মমেণ্টাম ডিক্ৰিজ, ভেলচিটি ইনক্ৰিজ, মাছ ডিক্ৰিজ। এতিয়া কোনটো অপশ্যন হ'ব, কোনটো অপশ্যন মানে কোনটো ইনক্ৰিজ হ'লে বা কোনটো ভেলু ডিক্ৰিজ হ'লে তোমাৰ ডি ব্ৰগলি ৱেভলেন্থ স্মল হ'ব, কোনটো হ'ব,
অপশ্যন চি ভেল'চিটি যেতিয়া তোমাৰ এই পইণ্টটো এই ইউনিটটো যেতিয়া তোমাৰ ভেল'চিটি ইনক্ৰিজ হ'ব ঠিক আছে তেতিয়া তোমাৰ ডি ব্ৰগলি ৱেভলেন্থ ডিক্ৰিজ হ'ব বা স্মলাৰ হ'ব ঠিক আছে এতিয়া বুজি পাইছে কুৱেশ্যন চোৱা ইয়াত কি কৈছে ৰাদাৰফোৰ্ড আলফা স্কেটাৰিং এক্সপেৰিমেণ্ট ইউজ এতিয়া ৰাদাৰফোৰ্ড আলফা স্কেটাৰিং এক্সপেৰিমেণ্টত কি ইউজ কৰা হৈছিল ইলেক্ট্ৰন প্ৰটন আলফা পাৰ্টিকেল নিউট্ৰন কি ইউজ কৰা হৈছিল তোমাৰ আলফা পাৰ্টিকেল ইউজ কৰা হৈছিল ঠিক আছে okay এতিয়া কুৱেশ্যন নম্বৰ 2 চোৱা ইন ৰাদাৰফোৰ্ড এক্সপেৰিমেণ্ট most alpha particle pass through gold foil because atoms are mostly empty space alpha particle have low energy gold is soft electron repel alpha particle ইয়াৰ এতিয়া ৰিজনটো কি এই কুৱেশ্যনটোৰ এনসাৰ কি হ'ব এনসাৰ হ'ব তোমাৰ অপশ্যন এ ঠিক আছে এতিয়া নেক্সট কুৱেশ্যন চোৱা তোমাৰ a small fraction of alpha particle were deflected through large angle due to মানে কি হ'ল যেতিয়া তোমাৰ আলফা পাৰ্টিকেল স্কেটাৰিং এক্সপেৰিমেণ্ট কৰিছিল ন তেতিয়া দেখা পালে যে অকল স্মল ফ্ৰেকশ্যন অফ আলফা পাৰ্টিকেলেহে ডিফ্লেকশ্যন শ্ব' কৰে কিয় ডিফ্লেকশ্যন শ্ব' কৰে কাৰণ এটা এটমৰ ভিতৰত কি হয় ডেন্সলি পজিটিভ চাৰ্জ নিউক্লিয়াছ থাকে ঠিক আছে অ'কে বুজি পালানে এইটো তোমালোকে মনত ৰাখিবা যে এটমৰ ভিতৰত এটা এটমৰ চেণ্টাৰত ডেন্সলি পজিটিভ চাৰ্জ নিউক্লিয়াছ থাকে সেইকাৰণে মানে আলফা পাৰ্টিকেলবিলাক কি হৈছিলে অকল মানে কম ফ্ৰেকশ্যনৰ আলফা পাৰ্টিকেলহে ডিফ্লেক্ট হৈছিলে ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 4 চোৱা ৰাদাৰফোৰ্ড কনক্লুডেড ডেট পজিটিভ চাৰ্জ অফ এন এটম ইজ ইউনিফৰ্মলি ডিষ্ট্ৰিবিউটেড লোকেটেড এট দ্য চেণ্টাৰ অন দ্য চাৰ্ফেচ এবচেণ্ট এতিয়া কি হ'ব ৰাদাৰফোৰ্ডে কি কনক্লুড কৰিছিলে যে পজিটিভ চাৰ্জ অফ এটম ক'ত থাকে বুলি কৈছিলে চেণ্টাৰত থাকে বুলি কৈছিলে ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 5 চোৱা দ্য ৰেডিয়াছ অফ নিউক্লিয়াছ ইজ অফ দ্য অৰ্ডাৰ এতিয়া ৰেডিয়াছৰ নিউক্লিয়াছৰ অৰ্ডাৰ কি হয় 10^-10 মিটাৰ নে 10^-12 মিটাৰ নে 10^-15 মিটাৰ নে 10^-6 মিটাৰ কোনটো হয় তোমাৰ কোনটো কাৰেক্ট এনসাৰ হ'ব তোমাৰ ইয়াত হ'ব তোমাৰ অপশ্যন চি কাৰেক্ট ঠিক আছে তোমালোকে মনত ৰাখিবা যে নিউক্লিয়াছৰ ৰেডিয়াছৰ অৰ্ডাৰ হৈছে 10^-15 মিটাৰ ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 6 লৈ আহা ইয়াত কি কৈছে ইয়াত কৈছে যে ৰাদাৰফোৰ্ড এটমিক মডেল ফেইল টু এক্সপ্লেইন ৰাদাৰফোৰ্ড এটমিক মডেলে কি এক্সপ্লেইন কৰিব নোৱাৰিলে এক্সিষ্টেন্স অফ নিউক্লিয়াছ স্কেটাৰিং অফ আলফা পাৰ্টিকেল ষ্টেবিলিটি অফ এটম পজিটিভ চাৰ্জ অন নিউক্লিয়াছ কি এক্সপ্লেইন কৰিব নোৱাৰিলে ৰাদাৰফোৰ্ড মডেলে ষ্টেবিলিটি অফ এটম এক্সপ্লেইন কৰিব নোৱাৰিলে ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 7 চোৱা একৰ্ডিং টু ক্লাছিকেল থিয়ৰী ৰিভলভিং ইলেক্ট্ৰন শ্বুট ক্লাছিকেল থিয়ৰীৰ মতে মানে ৰিভলভিং ইলেক্ট্ৰনে কি কৰিব লাগে কি হ'ব লাগে ৰিমেইন ষ্টেবল হ'ব লাগে নে ইমিট ৰেডিয়েশ্যন কণ্টিনিউৱাছ বিকেম ষ্টেচনাৰী গেইন এনাৰ্জি কণ্টিনিউৱাছলি কোনটো হ'ব ক্লাছিকেল থিয়ৰী মতে তোমাৰ ৰিভলভিং ইলেক্ট্ৰনে কি কৰিব লাগে ৰেডিয়েশ্যন এমিট কণ্টিনিউৱাছলি কৰিব লাগে ঠিক আছে ইয়াত এতিয়া অপশ্যন বি তোমাৰ কাৰেক্ট এনচাৰ হ'ব অ'কে এতিয়া কুৱেশ্যন নম্বৰ 8লৈ আহা ৰাদাৰফোৰ্ড মডেল কুড নট এক্সপ্লেইন ৰাদাৰফোৰ্ড মডেলে কি এক্সপ্লেইন কৰিব নোৱাৰিলে এটমিক স্পেক্ট্ৰাম নিউক্লিয়াৰ চাৰ্জ আলফা স্কেটাৰিং এমটি স্পেচ ইন এটম কি এক্সপ্লেইন কৰিব নোৱাৰিলে ৰাদাৰফোৰ্ড মডেলে তোমাৰ এটমিক স্পেক্ট্ৰাম এক্সপ্লেইন কৰিব নোৱাৰিলে ঠিক আছে এইকেইটা পইণ্ট তোমালোকে মনত ৰাখিবা এতিয়া আহা তোমালোক কুৱেশ্যন নম্বৰ 9লৈ 9ত কি কৈছে ব'ৰ্ড প্ৰপ'জ ডেট ইলেক্ট্ৰন ৰিভল্ভ অনলি ইন চাৰ্টেন ৰেণ্ডম পাথ ষ্টেচনাৰী অৰ্বিট ইলেক্ট্ৰিকেল পাথ অনলি নিউক্লিয়াৰ চেলছ ব'ৰ্ডে কি প্ৰপ'জ কৰিছিলে যে তোমাৰ ইলেক্ট্ৰনবিলাক ক'ত ৰিভল্ভ কৰে অকল ষ্টেচনাৰী অৰ্বিটবিলাকতহে ৰিভল্ভ কৰে ঠিক আছে এতিয়া আহা তোমাৰ কুৱেশ্যন নম্বৰ 10লৈ কুৱেশ্যন নম্বৰ 10ত কি কৈছে ইন ব'ৰ্ডছ মডেল এংগুলাৰ মমেণ্টাম অফ ইলেক্ট্ৰন ইজ কণ্টিনিউৱাছ কোৱান্টাইজ ইনফাইনাইট জিৰ' কি হ'ব এইটো কি হ'ব ব'ৰে কি কৈছিলে যে এংগুলাৰ মমেণ্টাম অফ এন ইলেক্ট্ৰন কি হয় বুলি কৈছিলে কোৱান্টাইজ হয় বুলি কৈছিলে ঠিক আছে অ'কে এতিয়া কুৱেশ্যন নম্বৰ 11 চোৱা কোৱান্টাইজেশ্যন কণ্ডিশ্যন অফ এংগুলাৰ মমেণ্টাম ইজ এতিয়া মানে কোৱান্টাইজেশ্যন কণ্ডিশ্যনটো কোনটো কি কোৱান্টাইজেশ্যন কণ্ডিশ্যন কোনটো হ'ব অপশ্যন এ হ'বনে বি হ'বনে চি হ'বনে অপশ্যন ডি হ'ব কোনটো হ'ব তোমাৰ কাৰেক্ট অপশ্যন কোনটো হ'ব অপশ্যন ডি তোমাৰ কাৰেক্ট হ'ব ঠিক আছে ইয়াত তোমাৰ কোনটো কাৰেক্ট হ'ব অপশ্যন বি অ'কে এতিয়া কুৱেশ্যন নম্বৰ 12 চোৱা এন ইলেক্ট্ৰন ইমিট ৰেডিয়েশ্যন ৱেন ইলেক্ট্ৰনে মানে ৰেডিয়েশ্যন কেতিয়া ইমিট কৰে ইয়াত কি হ'ব ৰিভল্ভ ইন ছেম অৰ্বিট জাম্প ফ্ৰম হায়াৰ টু লোৱাৰ অৰ্বিট ৰিমেইন ষ্টেচনাৰী অৰ ষ্টেজ ইন গ্ৰাউণ্ড ষ্টেট কোনটো হ'ব ইয়াত কাৰেক্ট এনচাৰ কোনটো হ'ব তোমাৰ ইয়াত হ'ব কাৰেক্ট এনচাৰ অপশ্যন বি ঠিক আছে অ'কে কুৱেশ্যন নম্বৰ 12ৰ কাৰেক্ট এনচাৰ কোনটো হ'ব অপশ্যন বি যেতিয়া মানে তোমাৰ এটা ইলেক্ট্ৰনে হায়াৰ অৰ্বিটৰ পৰা লোৱাৰ অৰ্বিটলৈ জাম্প মাৰিব ঠিক আছে তেতিয়া কি কৰিব ইলেক্ট্ৰনে কি কৰিব এনাৰ্জি ৰেডিয়েশ্যন কি কৰিব ইমিট কৰিব ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 12 চোৱা দ্য লৱেষ্ট এনাৰ্জি অৰ্বিট অফ হাইড্ৰজেন এটম ইজ কল মানে লৱেষ্ট এনাৰ্জি অৰ্বিটক আমি কি বুলি কওঁ এক্সাইটেড ষ্টেট কওঁ নে গ্ৰাউণ্ড ষ্টেট কওঁ নে ষ্টেবল ষ্টেট কওঁ নে আয়নাৰ ষ্টেট কওঁ কোনটো কওঁ আমি গ্ৰাউণ্ড ষ্টেট বুলি কওঁ ঠিক আছে অপশ্যন বি আমাৰ কাৰেক্ট এনচাৰ এতিয়া কুৱেশ্যন নম্বৰ 14 চোৱা এনাৰ্জি অফ ইলেক্ট্ৰন ইন হাইড্ৰজেন এটম ইজ হাইড্ৰজেন এটমৰ তোমাৰ এটা হাইড্ৰজেন এটমত ঠিক আছে এটা হাইড্ৰজেন এটমৰ ইলেক্ট্ৰনৰ এনাৰ্জি তোমাৰ কি হয় পজিটিভ হয় নে জিৰ' হয় নে নেগেটিভ হয় নে ইনফিনিট হয় কি হয় তোমাৰ নেগেটিভ হয় ঠিক আছে এইটো তোমালোকে মনত ৰাখিবা অ'কে হাইড্ৰজেন এটমৰ ইলেক্ট্ৰনৰ এনাৰ্জি কি হয় তোমাৰ নেগেটিভ হয় ঠিক আছে এতিয়া আহা তোমাৰ কুৱেশ্যন নম্বৰ 15লৈ অ'কে এতিয়া 15ত কি কৈছে ৰেডিয়াছ অফ এণ্ড বৰ অৰ্বিট ইজ প্ৰপৰ্চনেল টু
ৰেডিয়াছ অফ nth Bohr orbit is proportional to n square নে সৰি n square নে 1 by n নে 1 by n square কি হ'ব ইয়াত এনসাৰ তোমাৰ অপচন বি ঠিক আছে ৰেডিয়াছ অফ nth Bohr orbit is directly proportional to কি হয় n square ঠিক আছে আৰু question number 16 চোৱা ইয়াত কি কৈছে energy of nth orbit is proportional to n square নে 1 by n square নে n নে 1 by n ইয়াত কি হ'ব তোমাৰ এনাৰ্জি কিহৰ প্ৰপৰ্চনেল 1 by n স্কয়াৰৰ প্ৰপৰ্চনেল ঠিক আছে ৰেডিয়াছ এতিয়া কিহৰ প্ৰপৰ্চনেল n স্কয়াৰৰ ঠিক আছে আৰু তোমাৰ এনাৰ্জি কিহৰ প্ৰপৰ্চনেল এনাৰ্জি প্ৰপৰ্চনেল হয় তোমাৰ 1 upon n স্কয়াৰ ঠিক আছে এই দুটা পইণ্ট তোমালোকে মনত ৰাখিবা ওকে এতিয়া কুৱেশ্যন নম্বৰ 17 চোৱা দ্য আয়নাইজেশ্যন এনাৰ্জি অফ হাইড্ৰজেন এটম ইন গ্ৰাউণ্ড ষ্টেট ইজ গ্ৰাউণ্ড ষ্টেটত হাইড্ৰজেন এটমৰ আয়নাইজেশ্যন এনাৰ্জি কিমান হয় 13.6 ইলেক্ট্ৰন ভল্ট নে 3.4 ইলেক্ট্ৰন ভল্ট নে 1.51 ইলেক্ট্ৰন ভল্ট নে 10.2 ইলেক্ট্ৰন ভল্ট কোনটো অপশ্যন কাৰেক্ট হ'ব তোমাৰ 13.6 ইলেক্ট্ৰন ভল্ট এইটো হ'ব তোমালোকৰ কাৰেক্ট এনসাৰ ঠিক আছে এইটো তোমালোকে মনত ৰাখিবা ওকে এতিয়া কুৱেশ্যন নম্বৰ 18 চোৱা ইয়াত কি কৈছে দ্য ফাৰ্ষ্ট এক্সাইটেড ষ্টেট অফ হাইড্ৰজেন এটম কৰস্পন্ড টু মানে ফাৰ্ষ্ট এক্সাইটেড ষ্টেটে মানে কি কোনটো অৰ্বিটক ৰিপ্ৰেজেণ্ট কৰে কোনটো অৰ্বিটক কৰিব 0 1 2 3 কোনটো ৰিপ্ৰেজেণ্ট কৰিব তোমাৰ n equal to 2 ক ৰিপ্ৰেজেণ্ট কৰিব সো তোমাৰ কাৰেক্ট আনসাৰ কোনটো হ'ব অপচন নম্বৰ সি ওকে এতিয়া কুৱেশ্যন নম্বৰ 19 চোৱা দ্য অৰ্বিট উইথ মেক্সিমাম ষ্টেবিলিটি এতিয়া কোনটো অৰ্বিটত মেক্সিমাম ষ্টেবিলিটি থাকিব কোনটো অৰ্বিটত থাকিব তোমাৰ গ্ৰাউণ্ড ষ্টেটত দ্যাট ইজ n equal to 1 ত তোমাৰ মেক্সিমাম ষ্টেবিলিটি থাকিব ওকে এতিয়া কুৱেশ্যন নম্বৰ 20 চোৱা কুৱেশ্যন নম্বৰ 20 কি কৈছে Bohr radius is nearly Bohr radiusৰ ভ্যালু কিমান 0.53 আৰ্মষ্ট্ৰং নে 5.3 আৰ্মষ্ট্ৰং নে 53 আৰ্মষ্ট্ৰং নে 0.053 আৰ্মষ্ট্ৰং কোনটো হ'ব কাৰেক্ট আনসাৰ তোমাৰ হ'ব অপচন নম্বৰ এ ওকে Bohr radius is nearly about 0.53 আৰ্মষ্ট্ৰং ওকে এতিয়া আহা তোমাৰ হাইড্ৰজেন স্পেক্ট্ৰামলৈ ঠিক আছে ওকে হাইড্ৰজেন স্পেক্ট্ৰামৰ ফাৰ্ষ্ট কুৱেশ্যন হৈছে চোৱা দ্য স্পেক্ট্ৰেল লাইনছ অফ হাইড্ৰজেন আৰ অবটেইন ডিউ টু মানে আমি স্পেক্ট্ৰেল লাইনছ অফ হাইড্ৰজেন কিয় দেখা পাওঁ কিয় অবটেইন হয় নিউক্লিয়াৰ ট্ৰানজিশনৰ কাৰণে অবটেইন হয় নে ইলেক্ট্ৰন ট্ৰানজিশনৰ কাৰণে অবটেইন হয় নে প্ৰটন কলিজনৰ কাৰণে অবটেইন হয় নে নিউট্ৰন ইমিশনৰ কাৰণে অবটেইন হয় কিহৰ কাৰণে অবটেইন হয় তোমাৰ ইলেক্ট্ৰন ট্ৰানজিশনৰ কাৰণে অবটেইন হয় ওকে এইটো তোমালোকে মনত ৰাখিবা হাইড্ৰজেন দ্য স্পেক্ট্ৰেল লাইনছ অফ হাইড্ৰজেন কিহৰ কাৰণে অবটেইন হয় তোমাৰ ইলেক্ট্ৰন ট্ৰানজিশনৰ কাৰণে অবটেইন হয় ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 22 চোৱা লাইমেন সিৰিজ লাইমেন সিৰিজ ক'ত লাইজ কৰে ভিজিবল ৰিজনত কৰে নে ইনফ্ৰাৰেডত কৰে নে আল্ট্ৰাভায়োলেটত কৰে নে মাইক্ৰৱেভত কৰে ক'ত কৰে লাইমেন সিৰিজ তোমাৰ লাইমেন সিৰিজ তোমাৰ ক'ত কৰে আল্ট্ৰাভায়োলেট ৰিজনত লাইজ কৰে ঠিক আছে এণ্ড এতিয়া আহা কুৱেশ্যন নম্বৰ 23 লৈ কুৱেশ্যন নম্বৰ 23 কি কৈছে বালমাৰ সিৰিজ ক'ত লাইজ কৰে ভিজিবলত নে আল্ট্ৰাভায়োলেট নে এক্স ৰে নে গামা ৰে ক'ত লাই কৰে বালমাৰ সিৰিজ তোমাৰ ভিজিবল ৰিজনত ঠিক আছে এইকেইটা তোমালোকে লাইমেন সিৰিজ ক'ত লাই কৰে বালমাৰ সিৰিজ ক'ত লাই কৰে এইবিলাক তোমালোকে মনত ৰাখিবা সিমিলাৰলি এতিয়া পাস্কেন সিৰিজ ক'ত লাই কৰিব পাস্কেন সিৰিজ ক'ত লাই কৰিব তোমাৰ ইনফ্ৰাৰেড ৰিজনত লাই কৰিব ঠিক আছে এই পইণ্টকেইটা তোমালোকে মনত ৰাখিবা ওকে এতিয়া কুৱেশ্যন নম্বৰ 25 চোৱা ইন বালমাৰ সিৰিজ ইলেক্ট্ৰন ফাইনেলি জাম্প টু কোনটো অৰ্বিটত জাম্প কৰিব n equal to 2 অৰ্বিটত ঠিক আছে সিমিলাৰলি ইন লাইমাৰ সিৰিজ ইলেক্ট্ৰন ফাইনেলি জাম্প টু অৰ্বিট কিমানলৈকে n equal to 1 লৈকে ঠিক আছে এইবিলাক পইণ্ট তোমালোকে মনত ৰাখিবা এতিয়া আমাৰ কুৱেশ্যন নম্বৰ 27 কি কৈছে ৰেডবাৰ্গ কনষ্টেণ্ট ইজ ইউজড ইন আমি ৰেডবাৰ্গ কনষ্টেণ্ট কিহত ইউজ কৰোঁ নিউটন ফ্ল'ত ইউজ কৰোঁ নে হাইড্ৰজেন স্পেক্ট্ৰামত ইউজ কৰোঁ নে ৰেডিঅ' এক্টিভিটিত ইউজ কৰোঁ নে থাৰ্মোডাইনামিক্স ইউজ কৰোঁ আমি ক'ত ইউজ কৰোঁ আমি হাইড্ৰজেন স্পেক্ট্ৰামত ইউজ কৰোঁ ঠিক আছে 29 চোৱা ইয়াত কি কৈছে স্পেক্ট্ৰেল লাইনছ কনভাৰ্স মানে তোমাৰ স্পেক্ট্ৰেল লাইনছ কনভাৰ্স কেতিয়া হয় যেতিয়া এনাৰ্জি গেপ ইনক্ৰিজ হয় নে তোমাৰ যেতিয়া এনাৰ্জি গেপ ডিক্ৰিজ হয় অৰ্বিট ৰেডিয়াছ ইনক্ৰিজ হয় ফ্ৰিকুৱেঞ্চি বিকাম জিৰ' তোমাৰ মানে কেতিয়া মানে স্পেক্ট্ৰেল লাইনছ কনভাৰ্স হয় কেতিয়া কনভাৰ্স হয় তোমাৰ যেতিয়া এনাৰ্জি গেপ ডিক্ৰিজ হয় ঠিক আছে যেতিয়া এনাৰ্জি গেপ ডিক্ৰিজ হ'ব তেতিয়া মানে তোমাৰ স্পেক্ট্ৰেল লাইনছ কনভাৰ্স হ'ব ঠিক আছে এইটো তোমালোকে মনত ৰাখিবা ওকে এতিয়া আহা নিউমেৰিকেল কুৱেশ্যন ঠিক আছে কি কৈছে এনাৰ্জি অফ ইলেক্ট্ৰন ইন ফাৰ্ষ্ট অৰ্বিট অফ হাইড্ৰজেন এটম n equal to 1 ত হাইড্ৰজেন এটমৰ কাৰণে আমি কি উলিয়াব লাগে এনাৰ্জি উলিয়াব লাগে ঠিক আছে আমি জানো যে এনাৰ্জি ইজ ইকুৱেল টু হাউ মাচ -13.6 আপন n স্কয়াৰ ঠিক আছে যেহেতু ইয়াত ফাৰ্ষ্ট এটমৰ ফাৰ্ষ্ট অৰ্বিটৰ কাৰণে কৈছে সো n equal to 1 হ'ব ঠিক আছে -13.6 আপন 1 স্কয়াৰ মিন্স 1 সো ইয়াত আলটিমেটলি আমাৰ এনাৰ্জি কিমান হ'ব 13.6 -13.6 অপচন এ কাৰেক্ট আনসাৰ ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 30 চোৱা ইয়াত কি কৈছে এইটো সেম সিমিলাৰ কুৱেশ্যন এনাৰ্জি অফ ইলেক্ট্ৰন ইন সেকেন্ড অৰ্বিট মিন্স n equal to 2 ঠিক আছে এতিয়া ই ইজ কিমান হ'ব -13.6 আপন 2 স্কয়াৰ মিন্স 4 ওকে 13.6 ডিভাইড বাই 4 এতিয়া এই দুটা টাৰ্ম যেতিয়া তোমালোকে ডিভাইড কৰিবা দেন তুমি কিমান পাবা -3.4 ইলেক্ট্ৰন পাবা ওকে ইয়াত এতিয়া তোমাৰ অপচন সি কাৰেক্ট আনসাৰ ঠিক আছে এতিয়া আহা কুৱেশ্যন নম্বৰ 31 লৈ এতিয়া 31 ত কি কৈছে ৰেডিয়াছ অফ সেকেন্ড Bohr orbit is ইয়াৰ ৰেডিয়াছ কিমান হ'ব r is equal to n square r ঠিক আছে এতিয়া যেহেতু সেকেন্ড কৈছে সো কি হ'ব 2 স্কয়াৰ সো 2 স্কয়াৰ সো ইয়াৰ ভ্যালু কিমান হ'ব 4r ঠিক আছে
সো ইয়াত অপশ্যন চি তোমাৰ কাৰেক্ট আনসাৰ ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 32 চোৱা ইফ ইলেক্ট্ৰন জাম্প ফ্ৰম n3 to n2 এনাৰ্জি ইজ এবজৰ্ব ইমিডিয়েট আনচেঞ্জ ডেষ্ট্ৰয় কি হ'ব এতিয়া ইয়াত কি হৈছে লোৱাৰ হায়াৰ ষ্টেটৰ পৰা হায়াৰ এক্সাইটেশ্যন ষ্টেটৰ পৰা লোৱাৰ এক্সাইটেশ্যন ষ্টেটলৈ জাম্প কৰিছে ঠিক আছে তেতিয়া মানে হায়াৰ অৰ্বিটৰ পৰা ঠিক আছে হায়াৰ অৰ্বিটৰ পৰা লোৱাৰ অৰ্বিটলৈ যেতিয়া মানে ইলেক্ট্ৰন জাম্প কৰে তেতিয়া এনাৰ্জি কি হয় এমিট হয় ঠিক আছে অপশ্যন ডি তোমাৰ কাৰেক্ট এনচাৰ ঠিক আছে এতিয়া আহা তোমাৰ কুৱেশ্যন নম্বৰ 33 কুৱেশ্যন নম্বৰ 33 কৈছে আয়নাইজেশ্যন এনাৰ্জি অফ হাইড্ৰজেন এটম ফ্ৰম গ্ৰাউণ্ড ষ্টেট ইজ কি হ'ব গ্ৰাউণ্ড ষ্টেটত আমাৰ তোমাৰ হাইড্ৰজেন এটমৰ কাৰণে আয়নাইজেশ্যন এনাৰ্জি কিমান হ'ব 13.6 ইলেক্ট্ৰন ভোল্ট কিমান হ'ব 13.6 ইলেক্ট্ৰন ভোল্ট অ'কে এতিয়া আহা তোমাৰ কুৱেশ্যন নম্বৰ 34 কুৱেশ্যন নম্বৰ 34 কি কৈছে দ্য ৱেভলেন্থ অফ ইমিটেড ৰেডিয়েশ্যন ডিক্ৰিজেছ ৱেন মানে তোমাৰ ইমিটেড ৰেডিয়েশ্যন বিলাকৰ মানে ইমিটেড ৰে বিলাকৰ তোমাৰ ৱেভলেন্থ কেতিয়া ডিক্ৰিজ হ'ব যেতিয়া তোমাৰ কেতিয়া ডিক্ৰিজ হ'ব যেতিয়া তোমাৰ এনাৰ্জি ডিফাৰেঞ্চ ইনক্ৰিজ হ'ব ঠিক আছে এইটো তোমালোকে মনত ৰাখিবা কুৱেশ্যন নম্বৰ 34 মনত ৰাখিবা যে তোমাৰ ৱেভলেন্থ ইমিটেড ৰেডিয়েশ্যন বিলাকৰ ৱেভলেন্থ কেতিয়া ডিক্ৰিজ হ'ব যেতিয়া তোমাৰ এনাৰ্জি ডিফাৰেঞ্চ কি হ'ব ইনক্ৰিজ হ'ব ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 35 চোৱা দ্য ফ্ৰিকুৱেঞ্চি অফ ইমিটেড ৰেডিয়েশ্যন ইজ ডিটাৰমাইন বাই তোমাৰ মানে ইমিটেড ৰেডিয়েশ্যন বিলাকৰ ফ্ৰিকুৱেঞ্চি কিহৰ ওপৰত ডিটাৰমাইন থাকিব সাম অফ এনাৰ্জিৰ ওপৰত নে ডিফাৰেঞ্চ অফ এনাৰ্জিৰ ওপৰত নে প্ৰডাক্ট অফ এনাৰ্জি নে ৰেডিয়েশ্যন ডিপেণ্ড কৰিব তোমাৰ ডিফাৰেঞ্চ অফ এনাৰ্জিত ডিপেণ্ড কৰিব ঠিক আছে এনাৰ্জি ডিফাৰেঞ্চত তোমাৰ ফ্ৰিকুৱেঞ্চি ডিপেণ্ড কৰিব ঠিক আছে ইমিডিয়েট ৰেডিয়েশ্যন বিলাকৰ ফ্ৰিকুৱেঞ্চি ক'ত ডিপেণ্ড কৰিব তোমাৰ ডিফাৰেঞ্চ অফ এনাৰ্জি ডিফাৰেঞ্চত ডিপেণ্ড কৰিব ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 36 চোৱা ইয়াত কি কৈছে দ্য মিনিমাম এনাৰ্জি ৰিকোয়াৰ্ড টু ৰিমুভ ইলেক্ট্ৰন ফ্ৰম এটম ইজ কি হয় এইটো এক্সাইটেশ্যন এনাৰ্জি হয় নে বাইডিং এনাৰ্জি হয় নে আয়নাইজেশ্যন এনাৰ্জি হয় নে নিউক্লিয়াৰ এনাৰ্জি কোনটো হয় তোমাৰ কোনটো হয় আয়নাইজেশ্যন এনাৰ্জি ঠিক আছে Question number 37. Question number 37 কি কৈছে ডি ব্ৰগলি এক্সপ্লেইন বৰ অৰবিট ইউজিং মানে ডি ব্ৰগলিয়ে তোমাৰ বৰ অৰবিট কি ইউজ কৰি এক্সপ্লেইন কৰিছে ঠিক আছে পাৰ্টিকেল নেচাৰ মেটাৰ ৱেভ ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন থাৰ্মোডাইনামিক্স কি ইউজ কৰি এক্সপ্লেইন কৰিছিলে তেওঁ মেটাৰ ৱেভ ইউজ কৰি ডি ব্ৰগলি ৱেভলেনে মেটাৰ ৱেভ ইউজ কৰি বৰ অৰবিট এক্সপ্লেইন কৰিছে ঠিক আছে এতিয়া আহা কুৱেশ্যন নম্বৰ 38 কুৱেশ্যন নম্বৰ 38 কি কৈছে বৰ ষ্টেবল বৰ আৰ পচিবল ৱেন মানে ষ্টেবল বৰ অৰবিট কেতিয়া পচিবল হয় কেতিয়া পচিবল হয় মেটাৰ ৱেভ ইণ্টাৰফেয়াৰ ডিষ্ট্ৰাক্টিভলি ষ্টেণ্ডিং ৱেভছ আৰ ফৰ্ম ইলেক্ট্ৰন ষ্টপ মুভিং ফ্ৰিকুৱেঞ্চি বিকাম জিৰ' কেতিয়া ষ্টেবল হ'ব ষ্টেবল বৰ অৰবিট কেতিয়া পচিবল হ'ব যেতিয়া ষ্টেণ্ডিং ৱেভ ফৰ্মেশ্যন হ'ব ঠিক আছে এইটো তোমালোকে মনত ৰাখিবা ষ্টেণ্ডিং ৱেভ যেতিয়া ফৰ্মেশ্যন হ'ব তেতিয়া মানে বৰ অৰবিট ষ্টেবল হ'ব ঠিক আছে এতিয়া আহা কুৱেশ্যন নম্বৰ 39 দ্য চাৰ্কামফাৰেন্স অফ ষ্টেবল অৰবিট মানে ষ্টেবল অৰবিটৰ চাৰ্কামফাৰেন্স কিমান হ'ব লেমডা আপন এন লেমডা আপন 2 নে লেমডা স্কয়াৰ কোনটো হ'ব তোমাৰ অপশ্যন নম্বৰ বি ঠিক আছে এইটো তোমালোকে মনত ৰাখিবা এতিয়া আহা কুৱেশ্যন নম্বৰ 40 কুৱেশ্যন নম্বৰ 40 কি কৈছে প্ৰিন্সিপাল কোৱান্টাম নাম্বাৰ ডিটাৰমাইন্স প্ৰিন্সিপাল কোৱান্টাম নাম্বাৰে কি ডিটাৰমাইন কৰে চাৰ্জ ডিটাৰমাইন কৰে নে অৰবিট এনাৰ্জি ডিটাৰমাইন কৰে নে তোমাৰ নিউক্লিয়াৰ মাছ ডিটাৰমাইন কৰে নে কাৰেণ্ট ডিটাৰমাইন কৰে কি ডিটাৰমাইন কৰে প্ৰিন্সিপাল কোৱান্টাম নাম্বাৰে অৰবিট এনাৰ্জি ঠিক আছে প্ৰিন্সিপাল কোৱান্টাম নাম্বাৰে কি ডিটাৰমাইন কৰে অৰবিট এনাৰ্জি ডিটাৰমাইন কৰে ঠিক আছে এতিয়া আহা কুৱেশ্যন নম্বৰ 41 characteristic X-ray are produced due to X-rays মানে কিহৰ কাৰণে প্ৰডিউচ হয় কিহৰ কাৰণে মানে তোমাৰ এক্স ৰে ফৰ্মেশ্যন নিউক্লিয়াৰ ৰিয়েকশ্যনৰ থ্ৰুৱেদি নে ইলেক্ট্ৰনিক ট্ৰানজিশ্যনৰ কাৰণে নে আলফা ডিকে নে বিটা ডিকে কোনটো কাৰণে তোমাৰ এক্স ৰে ফৰ্মেশ্যন হয় ইলেক্ট্ৰনিক ট্ৰানজিশ্যনৰ কাৰণে ঠিক আছে ইলেক্ট্ৰনিক ট্ৰানজিশ্যনৰ কাৰণে তোমাৰ এক্স ৰে বিলাক প্ৰডিউচ হয় ঠিক আছে অ'কে টু চোৱা এটমিক এক্সাইটেশ্যনছ অকাৰ when electron loses all energy gains all energy become stationary enter nucleus এইটো এতিয়া কোনটো হ'ব তোমাৰ এতিয়া এইটো কোনটো এনসাৰ কাৰেক্ট হ'ব তোমাৰ গেইন এনাৰ্জি এতিয়া মানে তোমাৰ এটা ইলেক্ট্ৰনিক এনাৰ্জি গেইন কৰে তেতিয়া মানে এটমিক এক্সাইটেশ্যন ষ্টাৰ্ট হয় ঠিক আছে ওকে এতিয়া আহা কুৱেশ্যন নম্বৰ 43 ইয়াত কি কৈছে এন এক্সাইটেড এটম ইজ আনষ্টেবল বিকজ এক্সাইটেড এটম এটা আনষ্টেবল হয় কিয় হয় ইলেক্ট্ৰন ষ্টপ ৰিভল্টিং ইট টেন টু ৰিটাৰ্ণ টু লোৱাৰ এনাৰ্জি ষ্টেট নিউক্লিয়াৰ ব্ৰেক মাছ ডিক্ৰিজেছ কোনটো হ'ব it tends to return to lower energy state okay এইটো ইয়াত কুৱেশ্যন নম্বৰ 43 এনসাৰ কোনটো হ'ব অপশ্যন বি হ'ব ঠিক আছে ওকে এতিয়া কুৱেশ্যন নম্বৰ 44 চোৱা ইয়াত কি কৈছে the wavelength of electron in end orbit is greater for lower end smaller for higher end independent of n infinite কোনটো এইটো হ'ব তোমাৰ অপশ্যন বি ওকে smaller for higher end n is কি orbit ঠিক আছে the wavelength of electron in end orbit is smaller for higher orbit ঠিক আছে ওকে এতিয়া কুৱেশ্যন নম্বৰ 45 চোৱা ইয়াত কি কৈছে the total energy of electron become less negative when কি হ'ব when n increases n decreases radius decreases frequency decreases কোনটো হ'ব ইয়াত তোমাৰ এতিয়া
অপশ্যন এ ঠিক আছে যেতিয়া তোমাৰ অৰবিট ইনক্ৰিজ হ'ব তেতিয়া মানে টোটাল এনাৰ্জি অফ ইলেক্ট্ৰন কি হ'ব লেছ নেগেটিভ হ'ব ঠিক আছে ওকে এতিয়া কুৱেশ্যন নম্বৰ 46 হয় কি হৈছে the spectral lines with longest wavelength in Balmer series correspond to transition কোনটো হ'ব 322 422 522 or 622 কোনটো হ'ব তোমাৰ অপশ্যন এ 322 ওকে লংগেষ্ট ৱেভলেন্থ কেতিয়া পাবা কোনটো ট্ৰানজিশ্যনত পাবা 3 ৰ পৰা 2 লৈ যেতিয়া মুভ কৰিব তেতিয়া মানে তুমি লংগেষ্ট ৱেভলেন্থ পাবা ঠিক আছে এতিয়া হা কুৱেশ্যন নম্বৰ 47 কি হয় দা স্পেক্ট্ৰেল লাইন উইথ শৰ্টেষ্ট ৱেভলেন্থ ইন লাইনমেন্ট সিৰিজ বিলং টু ট্ৰানজিশন এতিয়া শৰ্টেষ্ট ৱেভলেন্থ কেতিয়া পাবা 2 ৰ পৰা 1 লৈ নে 3 ৰ পৰা 1 নে 4 ৰ পৰা 1 নে ইনফিনিটিৰ পৰা 1 কেতিয়া পাবা ইনফিনিটিৰ পৰা 1 ওকে 47 ৰ তোমাৰ এনসাৰ কি হ'ব ইনফিনিটিৰ পৰা 1 ইট ইজ অপশ্যন ডি ওকে এতিয়া হা কুৱেশ্যন নম্বৰ 48 কি কৈছে দা হাইড্ৰোজেন এটম emit radiation when gains electron jump to higher orbit jump to lower orbit remain in same orbit এটা কোনটো হ'ব jump to lower orbit এতিয়া তোমাৰ হাইড্ৰোজেন এটম মানে যেতিয়া তোমাৰ ইলেক্ট্ৰনে লোৱাৰ অৰবিটলৈ জাম্প কৰিব তেতিয়া কি হ'ব এনাৰ্জি ইমিট হ'ব ঠিক আছে ওকে বা ৰেডিয়েশ্যন ইমিট হ'ব ওকে এতিয়া আহা কুৱেশ্যন নম্বৰ 49 কি কৈছে দা এটম ৰিমেইন ষ্টেবল ইন Bohr model because electron does not radiate energy in stationary orbit stop revolving become neutral loses mass কোনটো হ'ব এইটো অপশ্যন এ ইয়াত কোনটো কাৰেক্ট এনসাৰ হ'ব অপশ্যন ওকে এতিয়া কুৱেশ্যন নম্বৰ 50 চোৱা ইয়াত কি কৈছে Bohr model successfully explain Bohr model কি successfully explain কৰিছে spectra of multi electron atom stability of spectrum of hydrogen atom nuclear reaction radioactivity কোনটো টাৰ্ম একদম পাৰফেক্টলি এক্সপ্লেইন কৰিছে সাকসেসফুলি এক্সপ্লেইন কৰিছে তোমাৰ stability ওকে stability and spectrum of hydrogen atom Bohr model সাকসেসফুলি এক্সপ্লেইন কৰিছে ঠিক আছে ওকে এতিয়া আহোঁ আমি নেক্সট চেপ্টাৰ ডেট ইজ নিউক্লিয়াছ ঠিক আছে এতিয়া নিউক্লিয়াছৰ ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা ইয়াত কি কৈছে দ্য নিউক্লিয়াছ অফ এন এটম কণ্টেইন ইলেক্ট্ৰন এণ্ড প্ৰটন এণ্ড নিউট্ৰন অনলি ইলেক্ট্ৰন ইয়াত এতিয়া তোমাৰ কোনটো কাৰেক্ট অপশ্যন হ'ব এটা নিউক্লিয়াছৰ ভিতৰত কি থাকে তোমাৰ কি থাকে প্ৰটন আৰু নিউট্ৰন থাকে ঠিক আছে কুৱেশ্যন নম্বৰ 2 চোৱা দ্য নাম্বাৰ অফ প্ৰটন ইন এ নিউক্লিয়াছ ইজ কল্ড total number of proton in a nucleus আমি ইয়াক কি বুলি কওঁ মাছ নাম্বাৰ বুলি কওঁ নে এটমিক নাম্বাৰ বুলি কওঁ নে নিউক্লিয়ন নাম্বাৰ বুলি কওঁ নে নিউট্ৰন নাম্বাৰ বুলি কওঁ আমি ইয়াক কি বুলি কওঁ এটমিক নাম্বাৰ বুলি কওঁ ঠিক আছে কুৱেশ্যন নম্বৰ 3 চোৱা ইয়াত কি কৈছে দ্য টোটেল নাম্বাৰ অফ প্ৰটন এণ্ড নিউট্ৰন ইন এ নিউক্লিয়াছ ইজ কল্ড এটমিক নাম্বাৰ মাছ নাম্বাৰ আইচোটোপ নাম্বাৰ চাৰ্জ নাম্বাৰ আমি ইয়াক কি বুলি কওঁ টোটেল নাম্বাৰ অফ প্ৰটন এণ্ড নিউট্ৰনক আমি কি বুলি কওঁ মাছ নাম্বাৰ বুলি কওঁ ঠিক আছে ওকে আমি কি বুলি কওঁ মাছ নাম্বাৰ বুলি কওঁ ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 4 চোৱা ইয়াত কি হৈছে এটম হেভিং সেম এটমিক নাম্বাৰ বা ডিফাৰেণ্ট মাছ নাম্বাৰ যেতিয়া এটা এটমত সেম এটমিক নাম্বাৰ থাকে বা ডিফাৰেণ্ট মাছ নাম্বাৰ থাকে দেন আমি সেই এলিমেণ্টবিলাকক বা আমি সেই এটমবিলাকক কি বুলি কওঁ আইচোটপছ বুলি কওঁ ঠিক আছে কুৱেশ্যন নম্বৰ 5 চোৱা এটম হেভিং সেম মাছ নাম্বাৰ আৰ কল যোনবিলাক এটমত সেম মাছ নাম্বাৰ থাকে সেই এটমবিলাকক আমি কি বুলি কওঁ আইচোবাৰ্ছ বুলি কওঁ ঠিক আছে আৰু যোনবিলাক এটমত সেম নাম্বাৰ অফ নিউট্ৰন থাকে আৰু যোনবিলাক এটমত সেম নাম্বাৰ অফ নিউট্ৰন থাকে আমি সেই এটমবিলাকক কি বুলি কওঁ আইচোটনছ বুলি কওঁ ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 7 চোৱা ইয়াত কি কৈছে নিউক্লিয়াৰ ৰেডিয়াছ ইজ অফ দ্য অৰ্ডাৰ এতিয়া এই কুৱেশ্যনটো আমি লাষ্ট চেপ্টাৰতো পাইছোঁ ইয়াৰ নিউক্লিয়াছৰ ৰেডিয়াছৰ অৰ্ডাৰ কি হয় 10⁻15 মিটাৰ ঠিক আছে কুৱেশ্যন নম্বৰ 8 চোৱা ইয়াত কি কৈছে নিউক্লিয়াৰ ৰেডিয়াছ ডিপেণ্ড মেইনলি অন নিউক্লিয়াৰ ৰেডিয়াছ কিহৰ ওপৰত মেইনলি ডিপেণ্ড কৰে এটমিক নাম্বাৰৰ ওপৰত নে মাছ নাম্বাৰত নে টেম্পাৰেচাৰ নে চাৰ্জ ক'ৰ ওপৰত ডিপেণ্ড কৰে কিহৰ ওপৰত ডিপেণ্ড কৰে তোমাৰ মাছ নাম্বাৰৰ ওপৰত ডিপেণ্ড কৰে ঠিক আছে নিউক্লিয়াৰ ৰেডিয়াছ কিহৰ ওপৰত ডিপেণ্ড কৰে মাছ নাম্বাৰৰ ওপৰত ডিপেণ্ড কৰে ঠিক আছে কুৱেশ্যন নম্বৰ 9 চোৱা ইয়াত কি কৈছে নিউক্লিয়াৰ ডেন্সিটি ইজ এপ্ৰক্সিমেটলি ডিফাৰেণ্ট ফৰ ডিফাৰেণ্ট নিউক্লাই কনষ্টেণ্ট ফৰ অল নিউক্লাই 0 ফৰ লাইট নিউক্লাই ইনফাইনাইট এইটো কি হ'ব কুৱেশ্যন নম্বৰ 9ৰ এনচাৰ হ'ব অপশ্যন নম্বৰ বি এতিয়া নিউক্লিয়াৰ ডেন্সিটি গোটেইখিনি এটমৰ কাৰণে ঠিক আছে এই ৱৰ্ল্ডত বা এই ইউনিভাৰ্চত যিমানখিনি এটম আছে ঠিক আছে বা সেই এটমৰ নিউক্লিয়াছ সেই এটমবিলাকৰ নিউক্লিয়াৰ ডেন্সিটি কি হয় এপ্ৰক্সিমেটলি কনষ্টেণ্ট হয় ঠিক আছে অ'কে এতিয়া চোৱা কুৱেশ্যন নম্বৰ 10 কুৱেশ্যন নম্বৰ 10ত কি কৈছে 1 এটমিক মাছ ইউনিট ইজ ইকুৱেল টু মাছ অফ 1 proton mass of 1 neutron 1/12 mass of carbon 12 atom mass of 1 neutron mass of 1 electron ইয়াতে কোনটো এনসাৰ কাৰেক্ট হ'ব সি 1 atomic mass unit is equal to how much 1/12 mass of carbon 12 atom ঠিক আছে এইটো তোমালোকে কুৱেশ্যন নম্বৰ 10 টো একদম মনত ৰাখিবা ঠিক আছে মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এতিয়া কুৱেশ্যন নম্বৰ 11 চোৱা mass defect is difference between neutron and proton mass difference between actual mass and sum of nucleus mass loss of electron gain in nuclear charge এতিয়া কুৱেশ্যন নম্বৰ 11 ৰ এনসাৰ কোনটো হ'ব অপশ্যন এনসাৰ হ'ব তোমাৰ অপশ্যন বি ঠিক আছে মাছ ডিফেক্ট মানে কি ডিফাৰেন্স বিটুইন একচুৱেল মাছ এণ্ড সাম অফ নিউক্লিয়াৰ মাছেছ ঠিক আছে
Okay, এতিয়া question number 12 চোৱা ইয়াত কি কৈছে binding energy of nucleus is energy released during chemical reaction, energy required to separate nucleon completely, energy of moving electron, energy of atom. ইয়াৰ answer কোনটো হ'ব? ইয়াৰ answer কোনটো হ'ব? তোমাৰ option number B, ঠিক আছে? Energy required to separate electron, sorry, energy required to separate nucleons completely. Okay, মানে নিউক্লিয়াছ কমপ্লিটলি ছেপাৰেট কৰোঁতে যিমানখিনি এনাৰ্জি দৰকাৰ পৰিব ন সেই এনাৰ্জিখিনি আমি কি বুলি ক'ম এজ বাইণ্ডিং এনাৰ্জি বুলি ক'ব, ঠিক আছে? কুৱেশ্যন নম্বৰ 13 চোৱা আইনষ্টাইন মাছ এনাৰ্জি ৰিলেশ্যন। অ'কে, আইনষ্টাইনৰ মাছ এনাৰ্জি ৰিলেশ্যন কোনটো হয়? ই ইজ ইকুৱেল টু এইচ কিউ, ই ইজ ইকুৱেল টু এম চি স্কুৱেৰ, পি ইজ ইকুৱেল টু এম ভি, এফ ইকুৱেল টু এম এ। কোনটো হয়? ই ইজ ইকুৱেল টু এম চি স্কুৱেৰ। এইটো হয় তোমাৰ আইনষ্টাইনৰ মাছ এনাৰ্জি ৰিলেশ্যন, ঠিক আছে? কুৱেশ্যন নম্বৰ 14 চোৱা গ্ৰেটাৰ বিল্ডিং সৰি কুৱেশ্যন নম্বৰ 14 চোৱা গ্ৰেটাৰ বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন মিনছ লেছ ষ্টেবল নিউক্লিয়াছ, more stable nucleus, larger nucleus, radioactive nucleus. ইয়াৰ এনসাৰ কোনটো হ'ব? ইয়াৰ এনসাৰ হ'ব তোমাৰ অপশ্যন নম্বৰ বি, ঠিক আছে? গ্ৰেটাৰ বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন মিনছ কি সেই নিউক্লিয়াছবিলাক বেছি ষ্টেবল, ঠিক আছে? অ'কে অ'কে, এতিয়া কুৱেশ্যন নম্বৰ 15 চোৱা ইয়াত কি কৈছে বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন ইজ মেক্সিমাম নিয়াৰ। মানে তোমাৰ বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন মেক্সিমাম ক'ত হয়? হাইড্ৰজেনত হয়নে, হাইড্ৰজেনৰ ওচৰত হয়নে, হেলিয়ামৰ ওচৰত হয়নে, আইৰণৰ ওচৰত হয়নে, ইউৰেনিয়ামৰ ওচৰত হয়? কিহৰ কাৰ ওচৰত হয়? তোমাৰ আইৰণৰ ওচৰত হয়, ঠিক আছে? এতিয়া কুৱেশ্যন নম্বৰ 16 চোৱা ইয়াত কি কৈছে দ্য ফ'ৰ্চ ডেট বাইণ্ড নিউক্লিয়াছ টুগেডাৰ ইজ কল্ড ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ, মেগনেটিক ফ'ৰ্চ, নিউক্লিয়াৰ ফ'ৰ্চ, গ্ৰেভিটেশ্যনেল ফ'ৰ্চ। অ'কে, এইটো কোনটো হ'ব এতিয়া এনচাৰ? অপশ্যন চি, ঠিক আছে? মানে নিউক্লিয়াৰ ফ'ৰ্চ, এই নিউক্লিয়াৰ ফ'ৰ্চে কি কৰে তোমাৰ নিউক্লিয়নবিলাক টুগেডাৰ বাইণ্ড কৰে, ঠিক আছে? আৰু এই নিউক্লিয়নছ মিনছ কি? নিউক্লিয়নছ মিনছ কি? প্ৰটন এণ্ড নিউট্ৰন টুগেডাৰ। মানে প্ৰটন আৰু নিউট্ৰনক একেলগে আমি কি বুলি কওঁ? নিউক্লিয়ন বুলি কওঁ, ঠিক আছে? এতিয়া কুৱেশ্যন নম্বৰ 17 চোৱা ইয়াত কি কৈছে নিউক্লিয়াৰ ফ'ৰ্চ। নিউক্লিয়াৰ ফ'ৰ্চ কি হয়? লং ৰেঞ্জ ফ'ৰ্চ হয়নে, শ্বৰ্ট ৰেঞ্জ ফ'ৰ্চ হয়নে, ইনফিনিট ৰেঞ্জ ফ'ৰ্চ হয়নে, জিৰ' ৰেঞ্জ ফ'ৰ্চ? কি ফ'ৰ্চ হয়? নিউক্লিয়াৰ ফ'ৰ্চ কি ফ'ৰ্চ হয়? তোমাৰ শ্বৰ্ট ৰেঞ্জ ফ'ৰ্চ হয়, ঠিক আছে? এতিয়া কুৱেশ্যন নম্বৰ 18 চোৱা কুৱেশ্যন নম্বৰ 18ত কি কৈছে নিউক্লিয়াৰ ফ'ৰ্চ ইজ ষ্ট্ৰংগাৰ দেন গ্ৰেভিটেশ্যনেল ফ'ৰ্চ, ফ্ৰিকশ্যনেল ফ'ৰ্চ, ভিস্কাছ ফ'ৰ্চ, ইলাষ্টিক ফ'ৰ্চ। এইটো কি হ'ব তোমাৰ? এইটো কি হ'ব তোমাৰ? অপশ্যন এ, ঠিক আছে? নিউক্লিয়াৰ ফ'ৰ্চবিলাক কি হয়? গ্ৰেভিটেশ্যনেল ফ'ৰ্চতকৈ ষ্ট্ৰং হয়, ঠিক আছে? এতিয়া আহা কুৱেশ্যন নম্বৰ 19 স্পন্টেনিয়াছ ডিছইণ্টিগ্ৰেশ্যন অফ আনষ্টেবল নিউক্লিয়াছ ইজ কল্ড। কি হয়? স্পন্টেনিয়াছ ডিছইণ্টিগ্ৰেশ্যন অফ আনষ্টেবল নিউক্লিয়াই ইজ কল্ড ফিউজন, ফিজন, ৰেডিঅ' এক্টিভিটি, আয়নাইজেশ্যন। কি হয় এইটো? ইয়াৰ এনসাৰ কি হ'ব? অপশ্যন চি, ৰেডিঅ' এক্টিভিটি। অ'কে, ৰেডিঅ' এক্টিভিটি মিনছ কি? স্পন্টেনিয়াছ ডিছইণ্টিগ্ৰেশ্যন অফ আনষ্টেবল নিউক্লিয়াই, ঠিক আছে? এতিয়া কুৱেশ্যন নম্বৰ 20 চোৱা ৰেডিঅ' এক্টিভিটি ৱাজ ডিছকভাৰ্ড বাই। ৰেডিঅ' এক্টিভিটি কোনে ডিছকভাৰ কৰিছিল? ৰাদাৰফৰ্ডে ডিছকভাৰ কৰিছিল, চেডউইক ডিছকভাৰ কৰিছিল, বেকুৰেল ডিছকভাৰ কৰিছিল নে বৰে ডিছকভাৰ কৰিছিল? কোনে ডিছকভাৰ কৰিছিল? বেকুৰেলে ডিছকভাৰ কৰিছিল, ঠিক আছে? এতিয়া কুৱেশ্যন নম্বৰ 21 চোৱা ইয়াত কি কৈছে আলফা পাৰ্টিকেল আৰ ফাষ্ট ইলেক্ট্ৰন, হেলিয়াম নিউক্লাই, গামা ৰে, প্ৰটন। কি হয়? আলফা পাৰ্টিকেল কি হয়? তোমাৰ হেলিয়ামৰ নিউক্লিয়াৰ হয়, ঠিক আছে? বিটা পাৰ্টিকেল আৰ হেলিয়াম নিউক্লাই, ইলেক্ট্ৰমেগনেটিক ৱেভ, ফাষ্ট মুভিং ইলেক্ট্ৰন, নিউট্ৰন। এইটো কি হ'ব? বিটা পাৰ্টিকেল কি হয়? তোমাৰ ফাষ্ট মুভিং ইলেক্ট্ৰনছ হয়, ঠিক আছে? এতিয়া কুৱেশ্যন নম্বৰ 23 চোৱা গামা ৰেছ আৰু গামা ৰেছ কি হয়? চাৰ্জ পাৰ্টিকেল হয় নে, ইলেক্ট্ৰমেগনেটিক ৱেভ হয় নে, আলফা পাৰ্টিকেল হয় নে, প্ৰটন হয়? কি হয়? গামা ৰেছবিলাক কি হয়? তোমাৰ ইলেক্ট্ৰমেগনেটিক ৱেভ হয়, ঠিক আছে? এতিয়া আহা কুৱেশ্যন নম্বৰ 24ত কি কৈছে আলফা পাৰ্টিকেল কেৰি চাৰ্জ। আলফা পাৰ্টিকেলত চাৰ্জ কিমান চাৰ্জ থাকে? +1 থাকে নে, -1 থাকে নে, +2 থাকে নে, 0 থাকে? কি থাকে? তোমাৰ +2e চাৰ্জ থাকে, ঠিক আছে? কুৱেশ্যন নম্বৰ 25 চোৱা 25ত কি কৈছে বিটা পাৰ্টিকেল কেৰি চাৰ্জ। বিটা পাৰ্টিকেলত কিমান চাৰ্জ থাকে? +2e, -e, +e, 0। কি চাৰ্জ থাকে? কি চাৰ্জ থাকে? -1 চাৰ্জ থাকে, ঠিক আছে? -1e চাৰ্জ থাকে। বিটা আলফা পাৰ্টিকেলৰ চাৰ্জ কিমান থাকে? +2e আৰু বিটা পাৰ্টিকেলবিলাকৰ চাৰ্জ কিমান থাকে? -1e। এণ্ড গামা পাৰ্টিকেলবিলাকত কিমান চাৰ্জ থাকে? কি চাৰ্জ থাকে? গামা পাৰ্টিকেলবিলাকত চাৰ্জ একো নাথাকে, ঠিক আছে? ন' চাৰ্জ। এইবিলাক চাৰ্জ কিমান চাৰ্জ থাকে? এইবিলাক তোমালোকে মনত ৰাখিবা, ঠিক আছে? এতিয়া কুৱেশ্যন নম্বৰ 27 চোৱা ইয়াত কি কৈছে আলফা পাৰ্টিকেলছ হেভ লোৱেষ্ট পেনিট্ৰেটিং পাৱাৰ, হাইয়েষ্ট পেনিট্ৰেটিং পাৱাৰ, চেম পেনিট্ৰেটিং পাৱাৰ এজ গামা ৰেছ, ইনফাইনাইট পেনিট্ৰেটিং পাৱাৰ। এতিয়া কুৱেশ্যন 27ৰ এনচাৰ কি হ'ব? তোমাৰ অপশ্যন নম্বৰ এ আলফা পাৰ্টিকেলছ হেভ লোৱেষ্ট পেনিট্ৰেটিং পাৱাৰ, ঠিক আছে? এইটো তোমালোকে মনত ৰাখিবা। এতিয়া কুৱেশ্যন নম্বৰ 28 চোৱা ইয়াত কি কৈছে গামা ৰেছ হেভ লোৱেষ্ট পেনিট্ৰেটিং পাৱাৰ, মডাৰেট পেনিট্ৰেটিং পাৱাৰ, হাইয়েষ্ট পেনিট্ৰেটিং পাৱাৰ, ন' পেনিট্ৰেটিং পাৱাৰ। এইটো কি হ'ব তোমাৰ অপশ্যন চি, ঠিক আছে? গামা ৰেছ হেভ হাইয়েষ্ট পেনিট্ৰেটিং পাৱাৰ। লোৱেষ্ট পেনিট্ৰেটিং পাৱাৰ কাৰ থাকিব? আলফা পাৰ্টিকেলৰ, ঠিক আছে? আৰু হাইয়েষ্ট পেনিট্ৰেটিং পাৱাৰ কাৰ থাকিব? গামা ৰেছৰ, ঠিক আছে? এণ্ড কুৱেশ্যন নম্বৰ এতিয়া 29 চোৱা ইয়াত কি কৈছে ডিউৰিং আলফা ডিকে মাছ নাম্বাৰ ডিক্ৰিজেছ বাই। আলফা ডিকেত কি হয়? মাছ নাম্বাৰ কিমান ডিক্ৰিজ হয়? হয়নে 2 হয়নে 3 হয়নে 4 হয়? কিমান হয়? তোমাৰ 4 ডিক্ৰিজ হয়, ঠিক আছে? মাছ নাম্বাৰ কিমান ডিক্ৰিজ হয়? 4 ডিক্ৰিজ হয়। চ' অপশ্যন ডি উইল বি ইয়ৰ কাৰেক্ট এনচাৰ, ঠিক আছে? এতিয়া কুৱেশ্যন নম্বৰ 30 চোৱা ডিউৰিং আলফা ডিকে এটমিক নাম্বাৰ ডিক্ৰিজেছ বাই 1 নে 2 নে 3 নে 4?
কিমান হ'ব এইটো কিমান হ'ব 2 অপশ্যন বি ঠিক আছে ওকে এতিয়া তোমালোকে মনত ৰাখিবা যে ডিউৰিং আলফা ডিকে মাছ নাম্বাৰ কিমান ডিক্ৰিজ হয় 4 ওকে এণ্ড দেন ডিউৰিং আলফা ডিকে এটমিক নাম্বাৰ কিমান ডিক্ৰিজ হয় 2 ওকে এই দুটা পইণ্ট তোমালোকে মনত ৰাখিবা এতিয়া কুৱেশ্যন নম্বৰ 31 চোৱা ইয়াত কি কৈছে ডিউৰিং বিকা ডিকে মাছ নাম্বাৰ মানে বিকা ডিকে তোমাৰ মাছ নাম্বাৰ কি হয় ইনক্ৰিজ হয় নে ডিক্ৰিজ হয় নে ৰিমেইন সেম হয় নে ডাবল হয় কি হয় তোমাৰ কি হয় মাছ নাম্বাৰ কি থাকে সেম থাকে ঠিক আছে মানে তোমাৰ বিটা ডিকেট মাছ নাম্বাৰ কি থাকে সেম থাকে ঠিক আছে ওকে এতিয়া কুৱেশ্যন নম্বৰ 32 চোৱা ইয়াত কি কৈছে ডিউৰিং বিটা ডিকে এটমিক নাম্বাৰ ইনক্ৰিজেছ বাই 1 ডিক্ৰিজেছ বাই 1 ৰিমেইন সেম ডাবলছ কি হয় ইনক্ৰিজেছ বাই 1 ওকে এই দুটা পইণ্ট তোমালোকে মনত ৰাখিবা বিটা ডিকেট কি হয় মাছ নাম্বাৰ কি হয় সেম থাকে বাট এটমিক নাম্বাৰ কি হৈ যায় ইনক্ৰিজ হৈ যায় ঠিক আছে 1 ইনক্ৰিজেছ বাই 1 এটমিক নাম্বাৰ ইনক্ৰিজেছ বাই 1 ওকে এতিয়া কুৱেশ্যন নম্বৰ 33 চোৱা গামা এমিশন চেঞ্জেছ only mass number, only atomic number, both mass number and atomic number, neither mass number nor atomic number. ইয়াৰ অপশ্যন কোনটো হ'ব neither mass number nor atomic number ঠিক আছে গামা এমিশনত তোমাৰ মাছ নাম্বাৰ আৰু এটমিক নাম্বাৰ সেম থাকে ঠিক আছে এই একো চেঞ্জ নহয় ঠিক আছে ওকে এতিয়া নেক্সট কুৱেশ্যন নম্বৰ 34 লৈ আহা ইয়াত কি কৈছে স্প্লিটিং অফ হেভি নিউক্লিয়াছ ইনটু লাইটাৰ নিউক্লিয়াই ইজ কল্ড ফিউজন ফিজন আয়নাইজেশ্যন এক্সাইটেশ্যন কি হয় এইটো fission okay question number 35 so combination of light nuclei to form heavier nuclei is called fission fusion radioactivity pair production কি হ'ব এইটো অপশ্যন নম্বৰ বি ফিউজন ওকে যেতিয়া লাইট নিউক্লিয়াই বিলাক ঠিক আছে কম্বাইন্ড হ'ব ঠিক আছে লাইট নিউক্লিয়াই মানে কম্বাইন হ'ব তেতিয়া তাক কি বুলি কয় ফিউজন ওকে আৰু যেতিয়া হেভি নিউক্লিয়াইবিলাক ব্ৰেকডাউন হ'ব তাক আমি কি বুলি ক'ম সেই প্ৰচেছটোক আমি কি বুলি ক'ম ফিজন ঠিক আছে এই দুটা পইণ্ট মনত ৰাখিবা তোমালোকে ফিজন আৰু ফিউজনৰ মেইন ডিফাৰেঞ্চবিলাক মনত ৰাখিবা এতিয়া আহিলে তোমাৰ কুৱেশ্যন নম্বৰ 36 কুৱেশ্যন নম্বৰ 36 বা এনাৰ্জি অফ ছান ইজ মেইনলি প্ৰডিউচ ডিউ টু ফিজন ফিউজন ৰেডিঅ'এক্টিভিটি কেমিকেল ৰিয়েকশ্যন কি হ'ব এইটো অপশ্যন নম্বৰ বি ফিউজন এনাৰ্জি অফ ছান ইজ মেইনলি প্ৰডিউচ ডিউ টু ফিউজন অ'কে Question number 37 চোৱা nuclear fission of uranium was discovered by Chadwick, Rutherford, Hahn and Stutzman, Bohr. ইয়াৰ এনসাৰ কোনটো হ'ব অপশ্যন নম্বৰ সি ঠিক আছে এই নিউক্লিয়াৰ ফিজন অফ ইউৰেনিয়াম কোনে ডিস্কভাৰ কৰিছিল তোমাৰ হেন এণ্ড ষ্ট্ৰেছমেনে ডিস্কভাৰ কৰিছিল ঠিক আছে এই দুটা পইণ্ট মনত ৰাখিবা কুৱেশ্যন নম্বৰ 38 চোৱা এই নিউক্লিয়াৰ ৰিয়েক্টৰ ৱৰ্ক মেইনলি অন নিউক্লিয়াৰ ৰিয়েক্টৰ কিহৰ ওপৰত বেছ কৰি মানে ৱৰ্ক কৰে ফিজন ৰিয়েকশ্যন control fission reaction alpha decay beta decay কোনটো অপশ্যন কাৰেক্ট হ'ব অপশ্যন নম্বৰ বি control fission reaction ওকে নিউক্লিয়াৰ ৰিয়েক্টৰ কিহৰ ওপৰত কিহৰ বেচিছত ৱৰ্ক কৰে controlled fission reactor বেচিছত ৱৰ্ক কৰে ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 39 চোৱা the fuel cell used in nuclear reactor is carbon uranium 235 helium sodium কোনটো হ'ব আমি নিউক্লিয়াৰ ৰিয়েক্টৰত কোনটো এলিমেণ্ট মানে কমনলি ইউজ কৰোঁ আমি ইউজ কৰোঁ ইউৰেনিয়াম 235 ঠিক আছে মনত ৰাখিবা এইটো ইউৰেনিয়াম 235 এজ এ কমন ফিউল আমি ইউজ কৰোঁ ইন নিউক্লিয়াৰ ৰিয়েক্টৰ অ'কে এতিয়া কুৱেশ্যন নম্বৰ 40 চোৱা ইয়াত কি কৈছে এ মডাৰেটৰ ইন নিউক্লিয়াৰ ৰিয়েক্টৰ ইজ ইউজড আমি মডাৰেটৰ কিয় ইউজ কৰোঁ এবজৰ্ব ইলেক্ট্ৰন ইনক্ৰিজ নিউট্ৰন স্পীড শ্ল' ডাউন নিউট্ৰন প্ৰডিউচ গামা ৰেজ আমি কিয় ইউজ কৰোঁ টু শ্ল' ডাউন নিউট্ৰনছ অ'কে আমি নিউক্লিয়াৰ ৰিয়েক্টৰত মডাৰেটৰ কিয় ইউজ কৰোঁ টু শ্ল' ডাউন আমি নিউট্ৰনবিলাক শ্ল' ডাউন কৰিবৰ কাৰণে আমি ইউজ কৰোঁ ঠিক আছে অ'কে এতিয়া আহোঁ আমি নেক্সট চেপ্টাৰ হুইচ ইজ ছেমিকণ্ডাক্টৰ ঠিক আছে এতিয়া ছেমিকণ্ডাক্টৰৰ ফাৰ্ষ্ট কুৱেশ্যন চোৱা A semiconductor has electrical conductivity greater than conductor, less than insulator, between conductor and insulator, equal to superconductor. ইয়াৰ এতিয়া এনসাৰ কি হ'ব ইয়াৰ এনসাৰ হ'ব তোমাৰ অপশ্যন সি ঠিক আছে এতিয়া semiconductor electrical conductivity lies between conductor and insulator okay question number 2 চোৱা silicon is an example silicon কি হয় conductor হয় নে semiconductor হয় নে insulator হয় নে electrolyte হয় কি হয় silicon এটা কি হয় silicon হয় তোমাৰ semiconductor option b okay এতিয়া question number 13 চোৱা germanium belong to which group germanium কোনটো গ্ৰুপৰ বিলং কৰে option b germanium কোনটো গ্ৰুপত বিলং কৰে গ্ৰুপ 14ত বিলং কৰে ঠিক আছে okay এটা question number 4 চোৱা at absolute zero temperature a semiconductor behave like conductor insulator superconductor electrolyte কি হ'ব এইটো কোনটো কাৰেক্ট অপশ্যন হ'ব অপশ্যন এ ঠিক আছে তোমালোকে মনত ৰাখিবা at absolute zero temperature semiconductor conductor দৰে behave কৰে okay sorry
সেমিকন্ডাক্টৰ কিহৰ দৰে বিহেভ কৰে ইনসুলেটৰৰ দৰে বিহেভ কৰে ওকে কোৱেশ্চন নম্বৰ 5 চোৱা দা এনাৰ্জি গেপ ইন সেমিকন্ডাক্টৰ ইজ ভেৰি লাৰ্জ 0 স্মল ইনফিনিট কি হ'ব কোনটো অপচন কাৰেক্ট হ'ব অপচন নম্বৰ সি ওকে তোমালোকে মনত ৰাখিবা যে সেমিকন্ডাক্টৰৰ এনাৰ্জি গেপ বহুত সৰু হয় ভেৰি স্মল হয় ঠিক আছে এতিয়া question number 6 চোৱা electrical conductivity of semiconductor increases with increase in temperature decrease in temperature constant temperature increase in pressure only answer কোনটো হ'ব answer a যেতিয়া তোমাৰ temperature increase হ'ব ন then তেতিয়া তোমাৰ semiconductor electrical conductivity কি হ'ব increase হৈ যাব okay question number 7 চোৱা in semiconductor current is mainly due to proton neutron electrons and hole only ions ইয়াৰ answer কোনটো হ'ব option number c ঠিক আছে সেমিকন্ডাক্টৰত কারেন্ট মেইনলি কিহৰ কাৰণে ফ্লো কৰে ইলেক্ট্ৰনছ আৰু হোলছ বিলাকৰ কাৰণে কি কৰে ফ্লো কৰে ঠিক আছে এ পিওর সেমিকন্ডাক্টৰ ইজ কল এ পিওর সেমিকন্ডাক্টৰ আমি এটা পিওর সেমিকন্ডাক্টৰক কি বুলি ক'ব পাৰো এক্সট্ৰিনসিক সেমিকন্ডাক্টৰ ইন্ট্ৰিনসিক সেমিকন্ডাক্টৰ মেটালিক কন্ডাক্টৰ আয়নিক কন্ডাক্টৰ এনসার কি হ'ব অপশন বি ওকে এ পিওর সেমিকন্ডাক্টৰ বিলাকক আমি এস ইন্ট্ৰিনসিক সেমিকন্ডাক্টৰ বুলি কওঁ ওকে কোৱেশ্চন নম্বৰ 9 চোৱা In intrinsic semiconductor, the number of electron and holes are different, equal, 0, infinite. কি হয় intrinsic semiconductor ভিতৰত তোমাৰ electron and holeৰ number কি হয় equal হয় okay option B correct answer okay question number 10 চোৱা ইয়াত কি কৈছে the absence of an electron in valence band is called proton hole ion photon কি হ'ব option B ঠিক আছে the absence of an electron in valence band is called what hole okay question number 11 চোৱা hole behave like neutral particle positive charge carrier negative charge carrier neutron hole বিলাকে কিহৰ দৰে behave কৰে as a positive charge carrier behave কৰে ঠিক আছে so option B is your correct answer okay question number 11 ৰ answer কি হ'ব option B তোমালোকে আৰু এইটো কথা মনত ৰাখিবা যে hole বিলাকে কিহৰ দৰে behave কৰে positive charge carrier দৰে behave কৰে ঠিক আছে question number 12 চোৱা ইয়াত কি কৈছে covalent bond in silicon are formed by 1 electron 2 electron 3 electron or 4 electron ইয়াৰ answer কোনটো হ'ব option number B okay covalent bond in silicon are formed by how much electron 2 electron okay এটো তোমালোকে মনত ৰাখিবা এতিয়া আহা question number 13 লৈ question number 13 ত কি কৈছে adding impurity to a semiconductor okay adding impurity to a pure semiconductor is called ionization doping excitation rectification okay যেতিয়া আমি এটা pure semiconductorত যেতিয়া আমি মানে impurity add কৰো okay সেই processটোক আমি কি বুলি কওঁ doping বুলি কওঁ okay এটো তোমালোকে মনত ৰাখিবা এতিয়া চোৱা question number 14 ত কি কৈছে যে এই semiconductor formed after doping is called intrinsic extrinsic metallic or insulator কি বুলি কয় extrinsic semiconductor বুলি কয় ঠিক আছে purest form of semiconductor আমি কি বুলি কওঁ intrinsic semiconductor ঠিক আছে আৰু যেতিয়া আমি ডপ কৰি ঠিক আছে ডপিং কৰি পিনি মানে হে intrinsic semiconductorত impurity add কৰো ঠিক আছে দেন হে impurity add কৰাৰ পিছত semiconductorটোক আমি কি বুলি কম extrinsic semiconductor বুলি কওঁ ঠিক আছে question number 15 চোৱা pentavalent impurity produce p type semiconductor n type semiconductor intrinsic semiconductor insulator okay কোনটো অপশন কারেক্ট হ'ব অপশন নম্বৰ বি ঠিক আছে পেন্টাভেলেন্ট ইম্পিউৰিটি যেতিয়া আমি এড কৰোঁ তেতিয়া কি টাইপৰ সেমিকন্ডাক্টৰ ফৰ্ম হয় এন টাইপ সেমিকন্ডাক্টৰ ফৰ্ম হয় ঠিক আছে এতিয়া কোৱেশ্চন নম্বৰ 16 চোৱা যেতিয়া আমি ট্ৰাইভেলেন্ট ইম্পিউৰিটি এড কৰোঁ ঠিক আছে এটা ইন্ট্ৰিনসিক সেমিকন্ডাক্টৰত ঠিক আছে ইন্ট্ৰিনসিক সেমিকন্ডাক্টৰত যেতিয়া আমি ট্ৰাইভেলেন্ট ইম্পিউৰিটি এড কৰোঁ দেন আমি কি টাইপৰ সেমিকন্ডাক্টৰ পাওঁ আমি পি টাইপ সেমিকন্ডাক্টৰ পাওঁ ঠিক আছে যেতিয়া পেন্টাভেলেন্ট কম ইম্পিউৰিটি এড কৰোঁ তেতিয়া আমি কি পাওঁ এন টাইপ ওকে এণ্ড দেন যেতিয়া আমি ট্ৰাইভেলেন্ট ইম্পিউৰিটি এড কৰোঁ তেতিয়া আমি কি পাওঁ পি টাইপ সেমিকন্ডাক্টৰ পাওঁ ওকে এই দুটা পইণ্ট তোমালোকে মনত ৰাখিবা এতিয়া কুৱেশ্যন নম্বৰ 17 চোৱা ইন এন টাইপ সেমিকন্ডাক্টৰ মেজৰিটি চাৰ্জ কেৰিয়াৰ আৰ হোলছ নে ইলেক্ট্ৰনছ নে প্ৰটনছ নে নিউট্ৰন কি হ'ব অপশ্যন বি ঠিক আছে এন টাইপ সেমিকন্ডাক্টৰত মেজৰিটি চাৰ্জ কেৰিয়াৰ কি হয় ইলেক্ট্ৰনছ বিলাক হয় ঠিক আছে আৰু কুৱেশ্যন নম্বৰ 18 চোৱা ইন পি টাইপ সেমিকন্ডাক্টৰ মেজৰিটি চাৰ্জ কেৰিয়াৰ আৰ ইলেক্ট্ৰনছ হোলছ নিউট্ৰনছ প্ৰটন কোনটো হ'ব ইয়াত কি কোনটো হ'ব অপশ্যন নম্বৰ বি হোলছ হ'ব ঠিক আছে এন টাইপত মেজৰিটি চাৰ্জ কেৰিয়াৰ কি হয় ইলেক্ট্ৰন ঠিক আছে আৰু পি টাইপত মেজৰিটি চাৰ্জ কেৰিয়াৰ কি হয় হোলছ ওকে এই দুটা পইণ্ট তোমালোকে একদম মনত ৰাখিবা ওকে এতিয়া কুৱেশ্যন নম্বৰ 19 চোৱা pentavalent impurity are also called acceptor impurity donor impurity neutral impurity magnetic impurity কি বুলি কয় pentavalent impurity বিলাকক কি বুলি কয় donor impurities বুলি কয় ঠিক আছে okay and then trivalent impurity are also called
আৰু চোৱা পেণ্টাভেলেণ্ট ইম্পিউৰিটিবিলাকক কি ইম্পিউৰিটি বুলি কয় ডোনাৰ ইম্পিউৰিটি অ'কে এণ্ড দেন ট্ৰাইভেলেণ্ট ইম্পিউৰিটিবিলাকক কি ইম্পিউৰিটি বুলি কয় একচেপ্টাৰ ইম্পিউৰিটি বুলি কয় অ'কে এতিয়া কুৱেশ্যন নম্বৰ 21 চোৱা which of the following is a pentavalent impurity বৰন পেণ্টাভেলেণ্ট হয় নে গেলিয়াম হয় নে এলুমিনিয়াম হয় নে ফছফৰাছ হয় কোনটো এলিমেণ্ট ইয়াত পেণ্টাভেলেণ্ট ইম্পিউৰিটি হয় তোমাৰ অপশ্যন ডি অ'কে এতিয়া তোমাৰ ফছফৰাছ কি হয় পেণ্টাভেলেণ্ট ইম্পিউৰিটি হয় ঠিক আছে which of the following is trivalent impurity আৰ্ছেনিক ট্ৰাইভেলেণ্ট হয় নে এণ্টিমনি ট্ৰাইভেলেণ্ট হয় নে বৰন হয় নে ফছফৰাছ হয় কোনটো তোমাৰ ট্ৰাইভেলেণ্ট ইম্পিউৰিটি হয় অপশ্যন চি বৰন অ'কে বৰন তোমাৰ কি হয় ট্ৰাইভেলেণ্ট ইম্পিউৰিটি হয় অ'কে এতিয়া নেক্সট আহা তোমাৰ কুৱেশ্যন নম্বৰ 23 কি কৈছে এ পি এন জাংচন ইজ ফৰ্ম বাই জইনিং টু কণ্ডাক্টৰ পি টাইপ এণ্ড এন টাইপ ছেমিকণ্ডাক্টৰ টু ইনচুলেটৰ টু মেটেল এতিয়া ইয়াত এনচাৰ কোনটো হ'ব অপশ্যন নম্বৰ বি অ'কে পি এন জাংচন কিহৰ পৰা ফৰ্মেশ্যন হয় বাই জইনিং পি টাইপ এণ্ড এন টাইপ ছেমিকণ্ডাক্টৰ যেতিয়া আমি পি টাইপ আৰু এন টাইপ ছেমিকণ্ডাক্টৰ জইন কৰোঁ ন দেন আমি সেই নতুনকৈ ফৰ্ম হোৱা ছেমিকণ্ডাক্টৰটোক আমি পি এন জাংচন বুলি ক'ব পাৰোঁ অ'কে এতিয়া চোৱা কুৱেশ্যন নম্বৰ 24 কি কৈছে দ্য ৰিজন এৰাউণ্ড পি জাংচন ডিপ্লিটেড অফ মোবাইল চাৰ্জ কেৰিয়াৰ ইজ কল বেৰিয়াৰ ৰিজন নিউট্ৰেল ৰিজন কণ্ডাক্টিং ৰিজন মেগনেটিক ৰিজন অপশ্যন কোনটো কাৰেক্ট হ'ব তোমাৰ অপশ্যন এ অ'কে অপশ্যন এ ইজ your correct answer the region around p and junction depleted of mobile charge carrier is called what region barrier region okay এই পইণ্টটো তোমালোকে মনত ৰাখিবা এতিয়া কুৱেশ্যন নম্বৰ 25 লৈ আহা 25 কি কৈছে ডিপ্লিশ্যন ৰিজন কণ্টেইন ডিপ্লিশ্যন ৰিজনত কি থাকে ফ্ৰী ইলেক্ট্ৰন থাকিব ফ্ৰী হোল থাকিব ইমোবাইল ইলেক্ট্ৰন থাকিব নে নিউট্ৰন থাকিব কোনটো থাকিব ডিপ্লিশ্যন ৰিজনত কি থাকিব তোমাৰ ইমোবাইল আয়নছবিলাক থাকিব অ'কে ডিপ্লিশ্যন ৰিজনত কি থাকিব তোমাৰ ইমোবাইল আয়নছবিলাক থাকিব অ'কে আৰু বেৰিয়াৰ পটেনচিয়েল তোমাৰ কি অপ'জ কৰে মেজৰিটি চাৰ্জ কেৰিয়াৰ ফ্ল' মাইনৰিটি চাৰ্জ কেৰিয়াৰ ফ্ল' নিউট্ৰেল মোশ্যন ফোটন মোশ্যন বেৰিয়াৰ পটেনচিয়েলে কি অপ'জ কৰে তোমাৰ মেজৰিটি চাৰ্জ কেৰিয়াৰ ফ্ল' অপ'জ কৰে ঠিক আছে অপশ্যন এ ইজ your কাৰেক্ট এনচাৰ অ'কে এতিয়া 26ৰ এনচাৰ কোনটো হ'ব অপশ্যন এ অ'কে এতিয়া চোৱা কুৱেশ্যন নম্বৰ 27ত কি কৈছে ইন ফৰৱাৰ্ড বায়াছ পি সাইড ইজ কানেক্টেড টু ফৰৱাৰ্ড বায়াছত আমি পি সাইডটো কিহৰ লগত কানেক্ট কৰোঁ নেগেটিভ টাৰ্মিনেল নে পজিটিভ টাৰ্মিনেল নে আৰ্ট টাৰ্মিনেল নে নিউট্ৰেল টাৰ্মিনেল আমি কি কানেক্ট কৰাওঁ পজিটিভ টাৰ্মিনেল কানেক্ট কৰাওঁ অ'কে অপশ্যন বি ঠিক আছে 28ত কি কৈছে ফৰৱাৰ্ড বায়াছ ডিক্ৰিজেছ কাৰেণ্ট টেম্পাৰেচাৰ বেৰিয়াৰ পটেনচিয়েল হোল কনচেন্ট্ৰেশ্যন ফৰৱাৰ্ড বায়াছ হ'লে কি হয় ফৰৱাৰ্ড বায়াছ কৰিলে কি ডিক্ৰিজ হৈ যায় তোমাৰ বেৰিয়াৰ পটেনচিয়েল ডিক্ৰিজ হৈ যায় ঠিক আছে during forward biases barrier potential decreases okay এতিয়া question number 29 চোৱা in forward biases diode resistance is very high very low infinite zero কি হয় very low হয় ঠিক আছে forward biasত diode resistance কি হয় বহুত কম হয় very low হয় okay question number 30 চোৱা in reverse bias p side is connected to positive negative earth or neutral আমি reverse bias p side to কিহৰ লগত কানেক্ট কৰাওঁ নেগেটিভ টাৰ্মিনেলৰ লগত কানেক্ট কৰাওঁ ঠিক আছে question number 31 চোৱা reverse bias increases current barrier potential number of holes temperature reverse bias কি increase হয় তোমাৰ barrier potential increase হৈ যায় ঠিক আছে okay question number 32 চোৱা in reverse bias current through diode is very large moderate very small infinite এটো কি হ'ব question number 32 কি হ'ব very small হ'ব ঠিক আছে for reverse bias current through diode is very small okay question number 33 চোৱা এতিয়া a p-n junction diode mainly conduct in reverse bias forward bias both direction equally no direction ইয়াৰ এনসাৰ কি হ'ব ইয়াৰ এনসাৰ হ'ব তোমাৰ forward bias p-n junctionত কারেন্ট কেতিয়া ফ্লো কৰিব যেতিয়া আমি forward bias কৰিম তেতিয়া কারেন্ট ফ্লো কৰিব ঠিক আছে এতিয়া তুমি চোৱা question number 34 কি কৈছে a diode is mainly used as an diode আমি কি mainly কি কেনেকৈ ইউজ কৰিব পাৰোঁ এজ এ ৰেক্টিফায়াৰ এজ এন অচিলেটৰ ইউজ কৰোঁ নে আমি ৰেক্টিফায়াৰ ইউজ কৰোঁ নে এম্প্লিফায়াৰ নে জেনেৰেটৰ আমি কেনেকৈ ইউজ কৰোঁ ডায়োডক কি কেনেকৈ ইউজ কৰোঁ এজ এ ৰেক্টিফায়াৰ ইউজ কৰোঁ ঠিক আছে কুৱেশ্যন নম্বৰ 35 চোৱা এতিয়া এই ৰেক্টিফায়াৰ কনভাৰ্টছ DC to AC AC to DC heat into electrical energy mechanical energy into heat okay ইয়াৰ এনসাৰ কোনটো হ'ব অপশ্যন নম্বৰ বি okay এই ৰেক্টিফায়াৰে থ্ৰু ৰেক্টিফায়াৰ আমি কি কৰিব পাৰোঁ AC কাৰেণ্টক আমি DC লৈ কনভাৰ্ট কৰিব পাৰোঁ ঠিক আছে question number 36 চোৱা a half wave rectifier uses one diode two diode three diode four diode half wave rectifier আমি কেটা ডায়োড ইউজ কৰোঁ অকল এটা ডায়োড ইউজ কৰোঁ ঠিক আছে one diode ইউজ কৰোঁ okay এতিয়া question number 37 চোৱা question number 37 কি কৈছে a full wave rectifier convert only positive half cycle only negative half cycle both half cycle into DC into AC ইয়াৰ এনসাৰ কোনটো হ'ব অপশ্যন নম্বৰ সি ঠিক আছে ফুল ৱেভ ৰেক্টিফায়াৰ কি কৰিব both half cycle লক কি কৰিব DC লৈ কনভাৰ্ট কৰিব okay
এতিয়া কুৱেশ্যন নম্বৰ 38 চোৱা 38ত কি কৈছে LED ষ্টেণ্ড ফৰ অ'কে LED মিনছ কি লাইট এমিটেড ডায়ড নে ল' এনাৰ্জি ডায়ড লাইট এনাৰ্জি ডিটেক্টৰ লাইনাৰ ইমিটিং ডিভাইচ কোনটো হ'ব তোমাৰ লাইট ইমিটিং ডায়ড অ'কে LED মিনছ কি LED ফুল ফ্ৰম কি লাইট ইমিটিং ডায়ড অ'কে question number 39 চোৱা a solar cell convert electrical energy into heat solar energy into electrical energy heat into solar energy mechanical energy into electrical energy ইয়াৰ answer কোনটো হ'ব অপচন নম্বৰ বি solar cell কি কনভাৰ্ট কৰিব solar energy কিহলে কনভাৰ্ট কৰিব electrical energy লৈ কনভাৰ্ট কৰিব okay and এতিয়া question number 40 চোৱা question number 40 কি কৈছে photodiode is mainly used to detect photodiode আমি mainly কি ইউজ কৰিবলৈ কি ডিটেক্ট কৰিবলৈ ইউজ কৰো হিট নে প্ৰেছাৰ নে লাইট নে সাউন্ড আমি কি ইউজ কৰিব কি ডিটেক্ট কৰিব কাৰণে ইউজ কৰো আমি light okay light signals আমি ডিটেক্ট কৰিব কাৰণে ইউজ কৰো okay তোমালোকে মনত ৰাখিবা the photodiode is mainly used to detect light signals ঠিক আছে okay